हाय निकिस्मिता, हाय राहुल। हाय रश्मि रेखा, हाय बुलबुल, हाय पल्लवी। बस चुनिया लगी से। थैंक यू पल्लवी। হাই বা, তোমাক আজি বহুত ধুনীয়া লাগিছে সঁচাই। থেংক ইউ ছ' মাছ কংকনা। কোনে কোনে চাইছে কমেণ্ট কৰিব। আজি নোকোৱাকৈ লাইভ আহিলোঁ, আজি ৰাতিপুৱা আহিছোঁ লাইভ, আকৌ হয়তো ইভিনিঙতো আহিব পাৰোঁ। কি খবৰ বা মোৰ ভাল স্মিতা, মোৰ ভাল, তোমাৰ কি খবৰ? কৰিশ্মা, হাই কৰিশ্মা। ধুনীয়া লাগিছে, থেংক ইউ মৃদুস্মিতা। হাই বা, হাই মাইনা, হাই কবিতা, হাই প্ৰিয়া, হাই ফুলমণি, হাই গুড মৰ্ণিং মৌচুমী, হাই গীতাশ্ৰী, বৰ ধুনীয়া তুমি, থেংক ইউ পিংকি, লটছ অফ লাভ। হাই ৰূপালী, হাই ৱিকি, হাই বা, কি খবৰ? মজা লাগিছে আপোনাক? মোৰ খবৰ একদম কি বুলি ক'ম, বঢ়িয়া। দীপ্তি, মোৰ ভাল, তোমাৰ কি খবৰ? গুড মৰ্ণিং বা, গুড মৰ্ণিং বিউটিমণি বা, তুমি বহুত ধুনীয়া, থেংক ইউ পৰি। চ' কোনে কোনে চাই আছে আপোনালোকে কমেণ্ট কৰিব। আজি নকৰাকৈ মই লাইভ আহিলোঁ, আগতীয়াকৈ নক'লোঁ মানে লাইভ আহিম বুলি, জাষ্ট গুচি আহিলোঁ আৰু। বহুত খুবচুৰত হয় ইয়াৰ ৰাহুল শ্ৰী মনীষা, হাই মনি মনালিছা, হাই বাই, হাই বাই ৱিকি, হাই বা, কি খবৰ? বহুত ধুনীয়া লাগিছে, থেংক ইউ সুমেনা, মোৰ ভাল, তোমাৰ কি খবৰ? মীনাক্ষী, হাই বা, হাই মীনাক্ষী, হাই ৰক টিম, ল'ব যে পৰা নাই জনা জানাবা, হ'ব হ'ব, একো নাই, বহুত গুড মৰ্ণিং বা, গুড মৰ্ণিং, হেভ এ নাইচ ডে, ছেম টু ইউ, হেল্ল' জুন, হেল্ল' সঞ্জয়, হাই বা, তোমাক বহুত ভাল লাগে, থেংক ইউ ছ' মাছ আলিয়া, লটছ অফ লাভ। গুড মৰ্ণিং বা, গুড মৰ্ণিং পাপৰি, হাই নিকি, অঞ্জু, কিবা দেখাব নেকি আজি? হয় সঞ্জয়, দেখাম। হাই সত্যজিত, লটৰী কেতিয়া হ'ব? অনামিকা, লটৰী কৰিম কৰিম, মই লটৰী সোনকালে কৰিম, কাৰণ প্ৰথমে ষ্টক বহুত আছে, চ' সেই ষ্টকখিনি, নতুন নতুন ষ্টকবোৰ আহি আছে, চ' লটৰীলৈ কৰিম বাৰু, লটৰী কৰিয়ে থাকিম বাৰু মই। ভালে বা, মোৰ ভাল পল্লৱী, তোমাৰ? হাই মুন্মী, ৰাহুল ৰয়, আপন লেংগুৱেজ মে বোল ৰহে হো, একচুৱেলি আই এম টকিং ইন এছএমএছ, মে এছএমএছ মে বাত কৰ ৰহী হুঁ, সো আই এম নট ইণ্টাৰেষ্টেড টু ৰিপ্লাই ইয়োৰ কমেণ্টছ, সো সৰি ৰাহুল। শ্বেয়াৰ কৰি দিলোঁ নেকি, শ্বেয়াৰ কৰি দিওঁ নেকি, এছ ইউ উইচ ৰক টিম, যদি শ্বেয়াৰ কৰিব বিচাৰে ইউ কেন শ্বেয়াৰ, মই কাকো ফ'ৰ্চ নকৰোঁ শ্বেয়াৰ কৰিবলৈ, যদি আপোনালোকে ফ'ৰ্চ কৰিছোঁ মানে জেন্স লেডিজবোৰক কওঁ, জেন্টছবোৰক কেতিয়াও নকওঁ যে শ্বেয়াৰ কৰক বুলি। অ' হো, আই এম এক্সাইটেড, অ' অ'কে সঞ্জয়, এক্সাইটেড, অ'কে। হিন্দী মে বোলো ইয়াৰ সমজ নেহি আৰ হা জি, অ'কে। তোমাৰ কথা কোৱাৰ ষ্টাইল বহুত ধুনীয়া, বাট ল'ব পৰা নাই বস্তু, অ'কে পাপৰি, ন' প্ৰব্লেম, একো নাই, চাই যাবা, তোমালোকৰ টাইম যে আছে, ইমান ধুনীয়া ধুনীয়া মেছেজ কৰিব, ইমান কমেণ্ট দি থাকিব, ডেট মিনছ এ লট। হাই বা, কি খবৰ? মোৰ ভাল জিয়া, মোৰ ভাল, শ্বেয়াৰ কৰিলোঁ, থেংক ইউ অপৰাজিতা, লটছ অফ লাভ। যদি আপোনালোকে ভাল পায় পাৰ্চনেলি, তেতিয়াহ'লে আপোনালোকে শ্বেয়াৰ কৰিব পাৰে। আজি নোকোৱাকৈ লাইভ আহিছোঁ, হয়তো বহুতেই গমেই নাপায় যে মই আজি লাইভ আহিম বুলি, অন্যদিন মই আপডেট দি দিওঁ যে মই আজি লাইভ আহিম বুলি এটা টাইমত, বাট আজি টাইমিংটো মই কোৱা নহ'ল, জাষ্ট এনেই মন গ'ল কাৰণে গুচি আহিলোঁ, ফ্ৰী থাকি আছোঁ কাৰণে সেইকাৰণে গুচি আহিলোঁ। কি লাইভ আহোঁ, ভাল লাগে আপোনালোকৰ লগত, আপোনালোকে ইমান ধুনীয়া ধুনীয়াকৈ কমেণ্ট দি থাকে, ভালো লাগে, আপোনালোকৰ কথা পাতিও ভাল লাগে। হাই ববী,
ল'ৰাবিলাকে কিয় এইবিলাক চাব আহিছে নাজানো অনামিকা। ল'ৰাবিলাকে তেওঁলোকেনো কি লৈ বিচাৰে বুজি নাপাওঁ, এনেই এনেই চাব বিচাৰে আৰু এওঁলোকে কিবা কিবি মেছেজো কৰি থাকেও। হেল্ল' বা, আপোনাক বহুত ধুনীয়া লাগে, থেংক ইউ ছ' মাছ অঞ্চুমিতা, লাটছ অফ লাভ। হাই বা, ভালনে আপোনাৰ? মোৰ ভাল ভাল সুমিত্ৰ, মোৰ ভাল ভাল লাগিছে বা, থেংক ইউ পৰি। কাণফুলি যোৰ ইমান ভাল লাগিছে, হয় থুৰিয়া আছিল ৰেডত দেখাব নেকি? অ'কে নুৰাধা, মই দেখাম বাৰু, থুৰিয়া আছে। মুঝে সমজ নেহি লাগ ৰহি, বাপৰে ৰাহুলৰ ইমান মেছেজ আহিছে দেই, সমজ নেহি লাগ ৰহা হ'ল, তাই তেওঁ মানে বুজি কি পাব। আপুনি পিন্ধা ইয়াৰিংযোৰ কিমান দাম? এইযোৰ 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 1800 টকা, 1800। হাই কণিকা, ভালনে সুমিতা? মোৰ ভাল, তোমাৰ? ধুনীয়া লাগিছে, থেংক ইউ পল্লৱী। হাই বা, তোমাক বহুত ভাল লাগে, থেংক ইউ ছ' মাছ অঞ্জু, লটছ অফ লাভ। মই ল'ব পৰা নাই একো, কিন্তু বাৰ লাইভ সদায় চাওঁ, থেংক ইউ ছ' মাছ জিয়া, লটছ অফ লাভ। একো নাই, লোৱা নোলোৱা একো কথা নাই, চাই যাবা এনেকৈ ধুনীয়া ধুনীয়া কমেণ্টবোৰ দি যাবা, মিনছ এ লট। হাই বা, হাই কৃতি বা, আপোনাৰ লাইভ চাই বহুত ভাল লাগে, থেংক ইউ ছ' মাছ পল্লৱী, লটছ অফ লাভ। বা, চাই থাকোঁ তোমাৰ লাইভ, ভাল লাগে, মই ল'ম ভাবিছোঁ যেতিয়া সুবিধা হয় ল'ব। অ'কে অ'কে, একো নাই, ল'বা ল'বা। বিলাকে গিফ্ট দিব নোৱাৰে নেকি কাৰোবাক, কাৰোবাৰ প্ৰব্লেম হৈছে নো? আমি চালে কি কয়, কিয় ল'ৰাবিলাকে, হয় হয় অক্টিম, ঠিকেই কৈছা, হয় যি, একো নাই, চোৱা চোৱা, তোমাক লৈ কোনেও কথা কোৱা নাই, ল'ৰা অকল তুমি ইয়াতে পৰা নাই, আৰু দুজনমান আহি আছে, ল'ৰা বহুত থাকে। যদি আপোনালোকৰ কাৰোবাক গিফ্ট দিব বিচাৰে, বা ল'ৰাইতো ছোৱালীক বিয়া কৰায় ন, চ' ল'ৰা অভিয়াছলি চব বস্তু ল'ৰাই দিব লগা হয় ছোৱালীবোৰক, তেওঁলোকৰ পকেটৰ পৰাই যায়, চ' সেইটো কাৰণে ল'ৰাবোৰ চাইছে, চক একো নাই, খালি কিছুমানে ধৰক আননেচেচেৰি কমেণ্ট কৰে যে তেওঁলোকক পইণ্ট আউট কৰি কৈছে তোমাক কৰা নাই, ৰখ টিম। আহিলোঁ দেই, আপোনাৰ কালেকশ্যন চাবলৈ ৰেট ধুনীয়া লাগিছে, থেংক ইউ থুৰিয়া বালা হ'বনি, আছে আছে চব আছে দেখাম বা, ধুনীয়া লাগিছে, থেংক ইউ। হাই গুড মৰ্ণিং ফ্ৰম গুৱাহাটী, গুড মৰ্ণিং দীপা, লটছ অফ লাভ। হাই ভালেই, মোৰো অ'কে সুমিত্ৰা, মই বেছি দেৰি নকৰোঁ আৰু, আজিও বৰ বেছি টাইম নকৰোঁ, দেখাই যাওঁ বাৰু। নাই বাইদেউ, ল'ৰাবিলাক কি চাব নোৱাৰ নেকি? আমাৰতো ভণ্টি, হয় হয় সঞ্জয়, কিয় নোৱাৰে মই সেইটো কোৱা নাই, মানে কি হয় আপোনালোকে চাব বিচাৰিলে চাব, কাৰণ ল'ৰাইটো এতিয়া ক'লোৱেই, মই ল'ৰাইটো ছোৱালীক গিফ্ট দিয়ে ন, আৰু বিয়া ল'ৰাজনৰ লগতহে বিয়া হয় ন, চ' ল'ৰাজনে চব কিনিব লগা হয়, তেওঁৰ নিজৰ এটা বাজেটতে তেওঁলোকে কিনে ন, চ' সেইকাৰণে ল'ৰাই কিয় চাব নোৱাৰে, চক চক একো নাই, পচন্দ কৰিব, ভাল লাগিলে আপোনালোকৰ ফিয়ঞ্চিকক গিফ্ট দিব, বা আপোনালোকৰ ভণ্টিকো দিব পাৰে, বা আপোনালোকৰ ঘৰৰ মাক দিব পাৰে, বাইদেউ নিজৰ ঘৰৰ চবকে গিফ্ট দিব পাৰে, বাইণ্ডিং নাই যে মোৰ ইয়াৰ লাইফ নাচাব, খালি কিছুমান মানে চব ল'ৰাটো একেই নাথাকে ন, কিছুমানে অলপ অলপকৈ বেয়া বেয়া কমেণ্ট কিছুমান দিয়ে যে, সেইখিনিক লৈহে পইণ্ট আউট কৰি কোৱা হৈছে, একচুৱেলি চবক কোৱা নাই। গুড মৰ্ণিং বা, আপোনাক মোৰ বহুত ভাল লাগে, আপোনাৰ ঘৰত যাম ভাবিছোঁ গহনা কিনিবলৈ, অ'কে অক্ষাৰী আহিবা মোৰ ঘৰত, মষ্ট ৱেলকাম, থেংক ইউ ছ' মাছ, লটছ অফ লাভ। ব্লু মোৰ ছেটটো ফুলিযোৰ চেঞ্জ কৰিব পাৰিম নেকি? মোৰ ব্লু ছেটযোৰ ফুলিযোৰ কোনযোৰ বাৰু? হাই বা, গুড মৰ্ণিং, গুড মৰ্ণিং বা, আপোনাৰ কালেকশ্যনবোৰ খুব ধুনীয়া, থেংক ইউ ছ' মাছ ৰিকুমণি। তোমাৰ লাইভ সদায় চাওঁ কিন্তু ল'ব পৰা নাই, একো একো নাই, সদায় মই কওঁ আপোনালোকে ল'ব পৰা নহয়, একো নাই, এটলিষ্ট আপোনালোকে ইমান ধুনীয়া ধুনীয়া কমেণ্ট দি এটা এটা লাইফ চাই, আপোনালোকে আজি হয়তো বেলেগত বিজি হৈ যায়, বাট আপোনালোকে মোৰ লাইফটো চাই যে তাত, সেইটোৱে মোৰ কাৰণে বহুত মিনছ এ লট, থেংক ইউ ছ' মাছ। গুড মৰ্ণিং বা, গুড মৰ্ণিং মামু, য়েছ ডেটছ ৰাইট বা, য়েছ অ'কে চ' ঠিক আছে, মই ষ্টাৰ্টিং কিহৰ পৰা কৰোঁ বাৰু? আপোনালোকে কি চাম বুলি কৈছিলে? বালা চাম কৈছিলে ন, চ' বালা মই দেখাইছোঁ, বালা চাম কৈছিলে, চ' আজি মই বালাৰ পৰা ষ্টাৰ্ট কৰোঁ দেই। হাই বা, হাই সংগীতা, গুড মৰ্ণিং, গুড মৰ্ণিং ৰুমি। চ' মই ষ্টাৰ্টিং বালা পৰা কৰিছোঁ, আজি মই বাউটি পৰা কৰিছোঁ, বাউটি বা বালা বুলিও কয়, একেই নামেই হয় আৰু, খালি আমাৰ কোৱা ষ্টাইলটো অলপ বেলেগ বেলেগ আৰু। চ' এয়া বাউটি ষ্টক মোৰ ওচৰত এভেইলেবল হৈছে, কালি যিহেতু লাইভ আহিছিলোঁ বহুতখিনি বস্তু থাকি যায় দেখুওৱা নহয়, চ' এতিয়াৰ পৰা ভাবি আহিম, চ' মই তোমাৰ লাইভ চাই থাকোঁ, বহুত ভাল লাগে মোৰ তোমাৰ কথাবোৰ শুনি ভাল লাগে, থেংক ইউ ছ' মাছ কাশ্মীৰী, লটছ অফ লাভ। গুড মৰ্ণিং জেকিয়া, আপুনি পিন্ধা ফুলিযোৰ কিমান দাম? 1800 হয় এযোৰ, 1800। গুড মৰ্ণিং বা, গুড মৰ্ণিং সঞ্জু, হেল্ল' প্ৰাঞ্জল, হাই অনিস্মিতা, হাই ৰঞ্জিতা,
सो एखिनि मैं इतना स्टार्टिंग बाला देखा बाला कह बाउटी कह मैं कलो अपना जनेक मन जाए तैने माति पे अपना कब पे मैं यार नाम लैसे सो ए बाउटी और ये प्योर सिल्वर आपनर घर कतनो मोर घर जोरहाट मरियनी है मोर घर और ये बाला बाउटी कह और यार मोर 2.4 और 2.6 साइज एवेलेबल सो जो लगे अपना आगतिया बुक कर लो जीत सीजन अक्टोबर पर सो ये अपना आगतिया बुक कर ले पा जा ना इन्स्टेन्ट बुकिंग जाए बस्तुब बेसिदिन थका नार जीतु मोर सीओ डी एवेलेबल आज जोरहाट और गोलाघाट जोरहाट अपना कैश ऑन डिलीवरी कईले आस मंडे एंड ट्यूजडे कैश ऑन डिलीवरी हम जोरहाट और अपना मैं गोलाघाट गोलाघाट डेली कैश ऑन डिलीवरी आज जैसे लगे पा खाली यू हेव टू रिसीव अपना निजे रिसीव कर लगे एट पार्टिकुलर जेगार पर निजे रिसीव कर लगे और तक शिपिंग 100 रुपीज एक्सट्रा है। गुड मर्णिंग दीप्लीमा, गुड मर्णिंग प्रतिभा, हाई पुष्पा। सो ये बाला देखा ये प्योर सिल्वर है और दूटा डिजाइन आस चेकर हम एने आधा फुल आस आधा चेक आस और यार पेयर तो 3400 2.6 साइज है दू 2.6 साइजर है और यार यार एजोर हम मोर ओनली वन पेयर हम। गुड मर्णिंग बा, गुड मर्णिंग देरगाँव हम निकी सी ओडी देरगाँव नब गोलाघाट हम सो और यह 2.4 साइजर है 2.4 और 2.6 साइज एवेलेबल आस प्राइस बोर से 3200 और 3400 पेयर हाँ पेयर के सिंगल के लबले हम पा अपनी बहुत धुनिया बा थैंक यू सुरभि लट्स अफ लव। सो ए प्राइस बोर कलो 32 और 34 के मैं पेयर सो जो लगे अपना स्क्रीनशॉट कर मोबाइल व्हाट्सएप कर यूर हाँ प्योर सिल्वर ऊपर गोल्ड पॉलिश है गोलाघाट कौरपुर कलेक्ट कर लगे गोलाघाटर अपना ड्राइवर हाथ पठाओ एज मोर यार ड्राइवर जाए हाथ पठाओ अपनी तार मैं अपना डिटेल्स तो दी दिम बार अपनी मोबाइल व्हाट्सएप कर मजी नम्बर तो दिया ना अपना धेमाजी के पा अपना अकाउंट पेमेंट कर ले मैं थ्रो डी टी डी सी कुरियर प्रथम मोर फोन नम्बर तो अपना दीसूँ 7002336549 यू मोर फोन नम्बर है यू मोर प्लस बुकिंग अपने इतने पड़े और यार जी पिन पोस्ट कर दूँ मैं यू फोन नम्बर अपना पारे मोर नम्बर तो सेव कर रखे अपना मोर अर्डर तो पाल ओके धनमणि सो तीन अपना मोर रेगुलर आपडेट्स व्हाट्सएप पा जा। हेलो वेट कर मैं जस्ट अकोगे गुड मर्णिंग बंदना 2.2 साइज पाम निकी आसे आसे 2.2 साइज आसे 2.2 साइज पाबा हाँ। गुड मर्णिंग सो काजिरंगा पर ओके अनुति मोस्ट वेलकम टू राइस कलेक्शन अपना जो फर्स्ट टू साइज पारे मोर पेज तो अपना फलो कर लब हाँ। अपनालोक सो बाला मैं देखाल 3200 के और 3600 के सॉरी 36 के जुरा 2.4 और 2.6 सो जो लगे अपना स्क्रीनशॉट कर व्हाट्सएप कर बट यू बाउटी बाला बुलियो कोई हाय प्रियंकी हाय मम्मी अमनदीप अमनदीप एबला गुड मर्णिंग बा गुड मर्णिंग ब्लू पाट गलपटा सेट तो लैसिल फुलीजोर सूटी कर सालू चेन्ज कर पारे एबला सुन यू कनेक्ट होना कनेक्ट कर दिया सबा हाँ ओके क्लोज कर दिया क्लोज कर दिया। गुड मर्णिंग मैम गुड मर्णिंग सेबिक फुलीजोर सूटी कर चेन्ज कर पारिम निकी अपनी क्या लैसे बार सूटी हमें आपने मोले पठा लगे
নহলেবা আপোনালোকে যদি তাত যদি আপোনালোকৰ সোনাৰী আছে তাতে আপোনালোকে সোনাৰীতে গৈ পেলাই ছুটি কৰিব পাৰে, একো নাই, সোনাৰীছত গৈ আপোনালোকে ছুটি কৰিব পাৰিব। চাই আছোঁ, ধুনীয়া লাগিছে, থেংক ইউ জ্যোৎস্না, গুড মৰ্ণিং মেম, গুড মৰ্ণিং অমল। চ' আৰু বালা দেখালোঁ, আজি অকণমান সৰু সৰু বস্তু কিছুমান দেখাওঁ। বালা দেখালোঁ, এতিয়া মই অলপ আঙুঠি কালেকশ্যন দেখাইছোঁ, আঙুঠি কালেকশ্যন দেখাইছোঁ। অহা অমনদীপ, মনদীপ, অমনদীপ, এইবোৰ অহা নাই, লৈ যোৱাচোন মোবাইলটো লৈ যোৱা। হাই ৰঞ্জু, এইবিলাক অহা, এইটো লৈ যোৱাচোন, অহা নাই, কানেক্ট হোৱা নাই, তাত কানেক্ট কৰিবলৈ নাই অহা, যোৱাচোন এখন ক্লজ কৰি পেলাই তাত যোৱা। চ' এয়া মই ইয়াত এখন ক্লজ কৰি দিয়া, লুকিং বিউটিফুল, থেংক ইউ ৰিংকু, এটা ক্লজ কৰি দিয়া। এয়া এইবোৰ হৈছে আঙুঠি বালাবোৰ ৰূপত কৰাই নেকি কৰিছে নি, হয় হয় মোৰ ৰূপতে পাব দেই, গতিকে ক'লোঁ মোৰ পেজত যি পাব চব ৰূপৰ বস্তুৱে ৰখা হয়, ৰূপৰ আৰু গ'ল্ড পলিচৰ আৰু চিলভাৰ বেষ্ট আৰু গ'ল্ড মানে কেঁচা সোণৰ পাত সোণ যিটো কয় ৰন্থলিমিত। হেল্ল' নাশ্ৰিন, এয়া দেই মই আজি আঙুঠিৰ পৰা দেখাওঁ, সৰু সৰু বস্তু কিছুমান আপোনালোকে বিচাৰে বা থাকি যায় মই দেখাবলৈ, চ' বোলো আজি দেখাই দিওঁ আপোনালোকক আঙুঠি কালেকশ্যন অলপ দেখাওঁ। এয়া এইবোৰ হৈছে ৰিং কালেকশ্যন, 1200কৈ এইবোৰ, 1500কৈ হয় এইবোৰ হয়। চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব, আৰু এইবোৰ কিন্তু 60 rupees এটা শ্বিপিং চাৰ্জ এক্সট্ৰা থাকে দেই, ফিংগাৰ ৰিঙৰ 60 rupees এটা শ্বিপিং চাৰ্জ এক্সট্ৰা হয় এইবোৰ দেই আঙুঠি। এইটো কিন্তু 1400, 1400 সব রূপত বনবা, কিন্তু দেই সব সিলভার বেসড হয়, পিওর সিলভার হয় আর সিলভার হোল লাইফ গ্যারেন্টি হয় দেই, আর রিপলিশেবল হয় এইটু। গুড মর্নিং ম্যাম, আজি মই ফার্স্ট চাইছো, ওকে মোস্ট ওয়েলকাম টু রাইস ট্রিজ কালেকশন, পাইলে মোর পেজটো ফলো করে লবা। এয়া সো এইবোৰ 1500কে আৰু ৱাও নাইস কালেকশ্যন, থেংক ইউ, 1500কে আৰু 1400কেও আছে, আৰু যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব, 60 rupees এটা শ্বিপিং চাৰ্জ এক্সট্ৰা হয়। চ' এইখিনি কালেকশ্যন মোৰ ওচৰত আছে এট প্ৰেজেণ্ট। এয়া এইবোৰ হৈছে মানে কি বুলি কওঁ, এইবোৰ ৰিং ৰিং ফিংগাৰ ৰিঙৰ কালেকশ্যন দেই, এইবোৰ এইবোৰ কিন্তু গ'ল্ড পলিচৰ দেখাই আছোঁ মই এতিয়া, এইবোৰ গ'ল্ড পলিচৰ কালেকশ্যন হয়। আৰু যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি ল'ব, আঙুঠি দেখাবলৈ সদায় থাকি যায়, চ' এইটো কাৰণে আজিৰ পৰা সৰু সৰু বস্তুৰ পৰা ষ্টাৰ্ট কৰোঁ। চব পিয়'ৰ চিলভাৰ্ড হয়, ৰিপলিচেবল হয়, মিনা হয় এইবোৰ দেই, আৰু 1500কৈ আৰু 1500কৈ আৰু 1400কৈ হয়, প্লাছ 60 শ্বিপিং হয় এইবোৰ। চ' এয়া দেখালোঁ, এতিয়া মই পাট সোণৰ দেখাম, এইটো মই যিটো গ'ল্ড পলিচৰ দেখাইছিলোঁ, আৰু এতিয়া অলপ পাট সোণৰ ফিংগাৰিং দেখাই দিছোঁ। হাই বা, ভালনে আপোনাৰ, মই আজি অকণমান দেৰি হ'ল, মই আজি নোকোৱাকৈ আহিছোঁ অনিমা, নাই হোৱা দেৰি, মই আজি ইনষ্টেণ্ট মন গ'ল কাৰণে গুচি আহিলোঁ। তোমাৰ শ্ব'ৰুম কেতিয়া অপেনিং কৰিবা? মই যাম বুলি ভাবিছোঁ, মই শ্ব'ৰুম তোমাৰ পূজা আগত চেষ্টা কৰিছোঁ কৰিবলৈ, যদি হয় বাৰু কৰিম, নহ'লে বা পূজা পিছত কৰিম। মই আজি আকৌ আহিলোঁ আপোনাৰ লাইভ, আমি এভৰি ডে ষ্টে টিউন বা, থেংক ইউ ছ' মাছ ৰিংকি, লটছ অফ লাভ। চ' এইটো এটা অকল ইয়াৰ কেইপিচ আছে দেখাই দিছোঁ, অকল 2 pieces আছে এভেইলেবল, যদি লাগে ইনষ্টেণ্ট বুক কৰিব। এয়া 1200কৈ হয়, পিংকত আছে, তাকো 2 pieces এভেইলেবল আছে দেই। এইবোৰ ষ্টনৰ হয়, এই ষ্টনকেইটা কিন্তু বিৰাট ডাঙৰ ডাঙৰ চাইজৰ হয়, চাব পাৰে, মই ফিংগাৰ লগাই দেখাইছোঁ। আৰু ইয়াৰ যিবোৰ অকণি অকণি আঙুঠি মই পিন্ধি আছোঁ, অকল 800 প্লাছ 60 শ্বিপিং এইবোৰ, 800 অনলি হা, অকল 800 প্লাছ শ্বিপিং 60। এয়া এনেকুৱা কেইটা কালাৰ আছে দেখাই দিছোঁ মই, এয়া এনেকুৱা ডিজাইনবোৰ এইবোৰ হয়। তাৰপাছত এটা গ্ৰীণত আছে, এইটো এইটো 1000 দেই, 1000 গ্ৰীণ এণ্ড ব্লু, মাজত ব্লু আছে, ওপৰত ছাইডত টেলাৰ বৰ্ডাৰটোত গ্ৰীণ আছে, এইবোৰ প্ৰাইচবোৰ হৈছে 1000কৈ, চব পিয়'ৰ চিলভাৰ্ড হয় কিন্তু দেই, আকৌ এবাৰ ক'লোঁ মই, পিয়'ৰ চিলভাৰ বেছ গ'ল্ড পলিচ মোৰ পেজ ৰাজেশ্ৰীজ কালেকশ্যন যিটো পেজ হয়, যিয়ে নলওক আপুনি, সৰু এটা আঙুঠিয়ে নলওক কিয়, চব চিলভাৰ ৰূপতে পাব দেই। হাই দীপালী, আৰু এইটো এটা হৈছে 1200কৈ, এইটো ষ্টোনৰ বিৰাট ধুনীয়া এইবোৰ ৰিং। চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰি ল'ব, বুক কৰিব এইটো, চবতে 60 rupees এটা শ্বিপিং এক্সট্ৰা হয়, কাৰণ সৰু বস্তু হয়, সেইকাৰণে শ্বিপিং এটা লোৱা হয়। চ' এইবোৰ ক'লোঁ মই, বহুত ধুনীয়া লাগিছে, থেংক ইউ আৰ্চিতা। চ' এইবোৰ 800কৈ আছে, 1200কৈ আছে আৰু 1000কৈ আছে। তাৰপাছত এতিয়া পাট সোণৰ দুটামান দেখাই দিছোঁ, এইটো জাপি হৈছে পাট সোণৰ 1500কৈ, এইবোৰ কিন্তু ষ্টোন। হাই বা, ভালনে সুনীতা, মোৰ ভাল তোমাৰ। চ' এইটো আৰু এইটো এটা হৈছে, এইটো ডিজাইনৰ গল্পতা ডিজাইনৰ ৰিং হয়। তাৰপাছত এটা পাব জেঠি পতা ৰিং, এইবোৰ 1600কৈ, এই ডাঙৰ চাইজ হয়, চ' 1600, আৰু এইবোৰ হৈছে 1500কৈ, 60 শ্বিপিং এড কৰিব।
আর এই এটা হয়েছে এয়া ব্ল্যাকত হব দিয়ে ব্ল্যাক জাপি লগত হব এই নাই হওয়া কিয় কিয় হওয়া না জানো চাব লাগবে কিয় কারণে হয় কিয় সেটিংসত খেলি মেলি হয়েছে নাই হওয়া চাই লো চাই লো নাই হওয়া কিয় কারণে ওকে এগেন লেট ইট বি হব ডজন্ট মাই প্লেস ওয়া সো এয়া দেখালো মই রিং এটু তারপর এনেকা এটা আছে ডিজাইনের দীপালি ভাল লাগিছে থ্যাংক ইউ হাই বা কি খবর তোরা মোর ভাল তোমার সো এইটু পাটনের আর ডুগডুগি এটা আছে ব্লু কালার দেই এইটু ব্লু কালার ডুগডুগিত আছে তারপর আর এটা বিরাট সিম্পল হয় এইটু প্রাইস ইজ 1400 এই দুটা 1400 হয় এইটু 1600 এইটু এইটু 1500 আর এইটা 1500 আর এইটু 1500 আর প্লাস শিপিং এটা 60 এক্সট্রা হয় সো যদি লাগে অকল লাস্ট স্টক এইটাই আছে দেই পাটনের পাথুন মানে যে রন্থলি মেড হয় কেঁচা সোণ লগা হয় এইটু হয় দেই সো যদি লাগে আপনাদের স্ক্রিনশট করব সর সর বস্তুব থাকি যায় সদায় দেখাবলে সো এখানে বোলো আজি আপনার স্টার্টিং অকনি অকনি বস্তুর উপায় করো আর এটা বাটারফ্লাই আছে বড় ধুনিয়া এইটু বাটারফ্লাই হয় বিরাট ধুনিয়া সাপার এনেই আপনার এনেকে লই থাকলেও ভাল লাগবে লগাই পিঁধিলে সো বিরাট ধুনিয়া হয় সিম্পল হয় প্রাইস ইজ অনলি 1500 1500 টাকা ডাঙর সাইজের হয় চাব পারে এটা এয়া বাটারফ্লাই ডিজাইনের হয় সো আপনাদের মন গেলে এনেকা এই এনেকাটো পিঁধিব পারে মিডল ফিঙ্গার পিঁধিব পারে রিং ফিঙ্গার পিঁধিব পারে বা মন গেলে আপনাদের এই লিটল ফিঙ্গারটো পিঁধিব পারে এয়া ইচ্ছা কথা বা থাম্বটো পিঁধিব পারে আপনাদের থাম্বটো পিঁধিব পারে এস ইউ উইশ হ্যাঁ বা গুড মর্নিং আজি অহা দেরি হল নাই নাই আজি মই নকাকে আহিছো বহুতে গমেই নাপায় একচুয়ালি মই লাইভ আহিম বলে ইনস্ট্যান্ট গুছি আহিলো তারপর ইয়ার মই স্টক দেখাই দিছো 1200 থকিয়া অকল কেটা আছে দেখাই দিছো আপনার এইকেইটা হে থাকে লাস্ট স্টক তিনি পিস সো যদি লাগে ইনস্ট্যান্ট বুক করব প্রাইস ইজ অনলি 1200 প্লাস 60 এটা এড করব শিপিং চার্জ সো দেখাই দিল আপনার মই এইখানে আর যদি লাগে আপনার ইনস্ট্যান্ট বুক করব ফিঙ্গারিং দেখালো বালা দেখালো বালাবুর হয়েছে আপনার সরি 3200 আর 4000 সরি 3400 পেয়ার জোড়া মানে সো যদি লাগে আপনাদের স্ক্রিনশট করে মোক হোয়াটসঅ্যাপ করব তারপর আর স্টার্টিং অকনি অকনি বস্তু বুপার করো আর কিছু আছে পাটর গলপতা কিছু দেখাও স্টিল এভেলেবল আছে লাগলে লব পাৰিব বরপেটিয়া অল্প দেখাও দিয়ে আপনার কই দিও মই গোল্ড পলিশর দেখাও যে পাটুন নহয় আপনি পিঁধা ইয়ারিংসর কি এই 1800 স্টোনের হয় হাই বা হাই বন্টি লুকিং বিউটিফুল থ্যাংক ইউ পিকু সো ওকে এটা মানে স্টোনের কিছু পা স্টার্ট করো এইব এটাও স্টিল এভেলেবল আছে বহুতখিনি বনাই থাকা আছে সো যদি লাগে আপনার ইনস্ট্যান্ট বুক করব বহুতখিনি স্টক স্টিল এভেলেবল আছে মানে আপনার দেখাই যাম ওয়ান বাই ওয়ান বেশিকে আনিলে কমত পাব নাকি আপনি যদি বেশিকে স্টক উঠায় তেতিয়াহলে আপনাদের পাব মোক হোয়াটসঅ্যাপ করব খালি পাব মানে আপনাদের স্টকর আপনাদের লওয়ার ওপর কথা মানে আপনার এই আপনি আপনি সরি মোক মেসেজ করবা কপালি দেখাবসন কপালি ন কপালি মই দেখাম বাৰু বা সৰু সৰু বস্তু আজিবা স্টার্ট কৰিছো কিছুমান থাকি যায় পাথনৰ দেখাওঁতে দেখাওঁতে এইবোৰ থাকি যায়গৈ সো আজি দেখাইছো এইবোৰ গলপতা হয় চাব পাৰে বিৰাট ধুনীয়া এনেকুৱা হ'ব সিম্পল আতি এইটো পাথন গোল পলিশৰ হয় আৰু ইয়াত আপোনালোকে টার্সেল লগাই ল'ব লাগিব এনেকৈ দেই টার্সেলা লগাই পেলাইহে পিন্ধে কিউট বাজনী মই অহা দেৰি হ'ল একো নাই প্ৰণীতা মই আজি নোকোৱাকৈ লাইভ আহিছো আজি কোৱাই নাই লাইভ আহিম বুলি সো এয়া বিরাট ধুনিয়া এটা সিম্পল দেখিছে আপনাদের বা সিঙ্গল সেন দেখাবসুন সিঙ্গল সেন সিঙ্গল সেন নাই ও কাকুমণি সিঙ্গল সেন নহব এয়া এটা বিরাট ধুনিয়া চাব পারে একদম সিম্পল হয় আর ইয়ার ইয়ারিংসরও বিরাট ধুনিয়া সিম্পল হয় প্রাইস ইজ অনলি 2000 সো যদি লাগে আপনাদের স্ক্রিনশট করে মোক হোয়াটসঅ্যাপ করব ইয়ার ইয়ারিংসরও এনেকা হব দিয়ে পূজা অফার নিদিয়ে নাকি পূজা অফার তোমার মূর একবারে রিজনেবল প্রাইসত দি থাকা হয় আর লেস হবলে হলে মানে আগর নিচিনাকে এপাত ফুলি খুলি লওঁ দেই তেতিয়া মানে কি হয় আপোনালোকক দেখাবলৈ ভাল হয় এবাৰ পিন্ধি আছোঁ মৰিগাঁও আহিব নেকি এইটো চাব পাৰে বিৰাট ধুনীয়া আছে বহুত ধুনীয়া আপুনি এইটো প্ৰাইচটো হৈছে অকল 2000 চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰিব অকল এপিচে আছে কিন্তু এইটো কালাৰ দেই এইটো এইটো অনলি 2000 হয় পিয়'ৰ চিলভাৰত ৰেড ব্লু এণ্ড হোৱাইট মিনা কৰা হৈছে দুটা মিনাত কৰা হৈছে এইটো ব্লু এণ্ড চৰি ব্লু এণ্ড হোৱাইট মিনা দুটা মিনাত কৰা হৈছে এইটো চ' যদি লাগে স্ক্ৰীনশ্বট কৰি হোয়াটসঅ্যাপ করব মোক এই তারপর মানে এটা নেক্সট দেখাম এই মানে দেখালো অলরেডি সো এটা মানে এটা ব্ল্যাকত দেখাম কলাত যদি ব্ল্যাকত লাগে আপনাদের লব পাৰিব আপনার আজি ধুনিয়া লাগছে থ্যাংক ইউ সেহনাজ লটস অফ লাভ তারপর মানে এটা ব্ল্যাকত দেখাম ব্ল্যাকটো সবই লয় বারো একদম এইটো আছে ব্ল্যাকত আর ইয়ার ইয়ারিংসর হব হ্যাঙিঙত দেই ইয়ারিংসর হয়েছে হ্যাঙিং গুড মর্নিং বা গুড ডে হেড গুড মর্নিং টু এইটো সরি এইটো নহয়
এইটো ব্লেকত হ'ব ইয়াৰ ইয়াৰিংযোৰ, আৰু ইয়াৰ প্ৰাইচটো হৈছে চেম প্ৰাইচ, আপোনালোকে যেনেকুৱাই নলওক ইয়াৰ ডিজাইনৰ চেম হ'ব। এথেনৰ এটা ল'ম, অ'কে ল'বা, এইটো প্ৰাইজ ইজ অনলি 2000। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব, বা প্ৰথম আহিছোঁ তোমাৰ লাইভ চাবলৈ, ভাল লাগিছে, থেংক ইউ পেন, মষ্ট ৱেলকাম টু ৰাইচ ষ্টিচ কালেকশ্যন, পাৰিলে মোৰ পেজটো তোমালোকে ফ'ল' কৰি ল'বা। গল্পটা কিমান দাম? গল্পটা এইবোৰ 2000 হয়, মই আপোনালোকক দেখালোঁ এনেই, জাষ্ট লগাই পেলাই আপোনাক ধুনীয়া লাগিছে বা, থেংক ইউ মৰিনা। এইটো 2000 অনলি, তাৰপাছত এনেকুৱা পাব আপোনালোকে ৰেডত, ৰেড হোৱাটছএপ নম্বৰটো ৰিঞ্জু দিয়া আছে, মোৰ পিন পোষ্ট কৰি থোৱা আছে 7002336549, এইটো মোৰ নম্বৰ হয়। এইটো হৈছে ৰেডত, ৰেডত লাগিলে ল'ব পাৰিব অনলি 2000, অকল 2000 টকা। ফুলিযোৰো এনেকুৱাই হ'ব চেম, এইটো ফুলি 2000 অনলি, 2000। তাৰপাছত আছে আৰু, আৰু কালাৰ নাই, আৰু কালাৰ শেষ হৈ গ'ল, গ্ৰীণত আছিলে, ব্লুত আছিলে, সেইবোৰ চব অলৰেডি ছ'ল্ড আউট হৈ গৈছে। বাট এনেকুৱা যদি লাগে হোৱাইট এণ্ড ৰেড কম্বিনেশ্যনত এইটো পাব, এইটো প্ৰাইজ ইজ অনলি, এইটো প্ৰাইচটো হৈছে, চৰি, প্ৰাইচটো হৈছে 2000। চ' এনেকুৱা আপোনালোকে কি কি কালাৰ পাব মই দেখাই দিছোঁ, ব্লেকত পাব, এনেকুৱা পাব, এইটো পাব, আৰু এটা কমপ্লিট হোৱাইটত পাব, হোৱাইটটোতো বহুত ধুনীয়া হয়, 4 পিচ আছিলে বাট এতিয়া অকল এপিচে আছে, চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰিব। এইটো বগাত, বগাটো এনেও ধুনীয়া, আপোনালোকে কালাৰিং কাপোৰৰ লগতো আপোনালোকে বগাটো যাব আপোনালোকৰ, এইটো বগা হয়, এইটো হোৱাইটটো, এইটো টাইলাৰ ষ্টাইলৰ, আৰু ইয়াৰ ৰিংযোৰ মই আপোনালোকক দেখাইছোঁ, ইয়াৰিংযোৰ বহুত ধুনীয়া হয়, হেঙিঙত হয়। এয়া আপোনাৰ নম্বৰটো কওক, ক'ত মোৰ নম্বৰ অলৰেডি পিন পোষ্ট কৰা আছে, আপোনালোকে স্ক্ৰীণত টাচ কৰিলে গম পাব। এইটো প্ৰাইজ ইজ অনলি 2000, হোৱাইটটো কিমান ধুনীয়া দেখিছে আপোনালোকে, এইটো প্ৰাইজ ইজ অনলি 2000। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব। তাৰপাছত আৰু দুটামান ছেট আছে, মই এইকেইটা দেখাই দিছোঁ, আৰু এটা এইটো টাইপৰ হ'ব এনেকুৱা, এইটো অলপ ডিজাইনটো বেলেগ হয়, এইটো প্ৰাইজ ইজ অনলি 2300, এইটো 2300। বাট প্ৰথম চাইছোঁ আপোনাৰ লাইভ, থেংক ইউ, মষ্ট ৱেলকাম টু ৰাজশ্ৰীজ কালেকশ্যন, পাৰিলে দনশ্ৰী তুমি মোৰ মানে কি কয় পেজটো ফ'ল' কৰি ল'বা। চ' এইটো দুটা ডিজাইনৰ ষ্টিল এভেইলেবল আছে, চ' যদি লাগে আপোনালোকে ল'ব পাৰিব, দুটা ষ্টাইলৰ আছে, 1500 মানৰ ছেট আছে, চোন দেখাবচোন মই ল'ম এটা, 1500 মানত নহ'ব, 1500 মানত নহ'ব, 1600ৰ পৰা আছে, দুটা ডিজাইনৰ আছে, যদি লাগে ল'ব পাৰিব অনলি 2300 টকাকৈ, 2300 দেই এইবোৰ। চ' এইবোৰ মই দেখালোঁ বৰপেটীয়া বা গ'ল্ড পলিচ বুলিও কয়, চ' গ'ল্ড পলিচৰ মই বস্তু দেখালোঁ আপোনালোকক, এতিয়া মই অলপ গ'ল্ড পলিচৰে দেখাম, যেনিবা অলপ ছেট অলপ দেখাই দিম, পিয়'ৰ ছিলভাৰত হয় এইবোৰ। ৰিটু পৰ্ণা নাইচ, থেংক ইউ, চ' অ'কে, এইখিনি মই দেখালোঁ ষ্টোনৰ, আৰু ষ্টোনৰ আপোনালোকে বিচাৰিছে 1600 টকীয়া আপোনালোকে পাব, আৰু 1700 টকীয়া আপোনালোকে পাব, ষ্টাৰ্টিং 1600-1700 পৰা হয়, 1500ৰ নহ'ব, 1500ৰ পৰা ছিলভাৰত নহ'ব, মানে যি পাব চব 16 পৰা 17লৈকে, 17ৰ পৰা ষ্টাৰ্টিং। চ' এটা দেখাইছোঁ বৰ ধুনীয়া ছেট হয়, চিম্পল হয়, আপোনাৰ গহনাবিলাক বহুত ধুনীয়া, থেংক ইউ। এইটো পিংক এণ্ড হোৱাইট এণ্ড পিংক ষ্টোনৰ হয়, এইটো হয়, আৰু ইয়াৰ প্ৰাইচটো হৈছে, এইটো হৈছে প্ৰাইচ ইজ অনলি 1700, 1700 টকা, এইটো নাইচ বা, থেংক ইউ মণি, 1700 টকা হৈছে ইয়াৰ, আৰু ইয়াৰ ফুলিযোৰ এনেকুৱা চিম্পল হেঙিঙত হ'ব, এইটো এইটো হৈছে ইয়াৰ প্ৰাইচটো 1700 টকা, 1700, চিম্পল হয়, একেবাৰে ষ্টোনৰ হয়, হোৱাইট এণ্ড পিংক ষ্টোনৰ হয়, ফাৰ্ষ্ট টাইম চাইছোঁ, ভাল লাগিছে, থেংক ইউ জুমি, মষ্ট ৱেলকাম টু ৰাইচ ষ্টিচ কালেকশ্যন, পাৰিলে মোৰ পেজটো ফ'ল' কৰি ল'বা। চ' এইটো হৈছে ইয়াৰ চেইনডাল, প্ৰাইজ ইজ অনলি, ইয়াৰ প্ৰাইচটো হৈছে অনলি 1700। চ' যদি লাগে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিবা, COD এভেইলেবল আছে যোৰহাট আৰু গোলাঘাট, এইযোৰ হৈছে ইয়াৰিং। তাৰপাছত এতিয়া মই ইয়াৰ এটা গ্ৰীণত আছে, গ্ৰীণ কালাৰত লাগিলে গ্ৰীণত পাব, এইটো আপোনাৰ লাইভ আজি চালোঁ, কালেকশ্যনবোৰ ধুনীয়া, থেংক ইউ বুলুমণি, মষ্ট ৱেলকাম টু ৰাজশ্ৰীজ কালেকশ্যন। এয়া হাই বা, খবৰ পল্লৱী মোৰ ভাল, তোমাৰ কি খবৰ, ধুনীয়া লাগিছে বা, থেংক ইউ বৰ্ণালী, আজি ফাৰ্ষ্ট তোমাৰ লাইভ চাইছোঁ, ভাল লাগিছে, থেংক ইউ ৰিষ্টি। চ' এইটো এটা গ্ৰীণত হয়, প্ৰাইচ ইজ অনলি 1600, 1600 টকা দেই, 1600, ওৱান কালাৰবোৰ 1600 টকা হয়, আৰু যদি আপোনালোকে টু কালাৰত লয়, মানে বগা আৰু পিংক ষ্টোনত লয়, আপোনাক বহুত ভাল লাগে বা, থেংক ইউ দীপাংকৰ, এইটো, আৰু ইয়াৰ প্ৰাইচটো হৈছে 1600। চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব, 1600 টকীয়া যদি ষ্টোনৰ আপোনালোকে ৰূপত বনোৱা বস্তু পিন্ধিব বিচাৰে, দেন ইউ কেন গ' ফৰ ইট, এইখিনি আপুনি ল'ব পাৰে, প্ৰাইচ ইজ অনলি 1600 and 1700। বাছ সেইখিনি, ইয়াৰ দুটা কালাৰতে এভেইলেবল আছে, আৰু মষ্ট প্ৰবলি বগাত আছে, হোৱাইটত পাব, কমপ্লিট হোৱাইটত, যদি বগা ধুনীয়া লাগিছে বা তোমাক বা, থেংক ইউ, এইটো হোৱাইটত হয় দেই, কমপ্লিট বগাত চাব পাৰে, বগাটো এনেও জাষ্ট ৱাও হয়, আৰু ইয়াৰ প্ৰাইচটো হৈছে অনলি 1600, 1600 টকা। চ' যদি লাগে বহুত ধুনীয়া কালেকশ্যন, থেংক ইউ বৃষ্টি, হাই বাট, আজি তোমাৰ লাইভ ফাৰ্ষ্ট চাইছোঁ, বহুত ভাল লাগিছে, থেংক ইউ কৃষ্ণা, মষ্ট ৱেলকাম টু ৰাইচ ষ্টিচ কালেকশ্যন, পাৰিলে মোৰ পেজটো ফ'ল' কৰি ল'বা, ফাৰ্ষ্ট টাইম চাইছোঁ, ভাল লাগিছে, মৰ্নি, মষ্ট ৱেলকাম, যোনে যোনে ফাৰ্ষ্ট চাইছে মোৰ পেজটো, মষ্ট ৱেলকাম টু ৰাইচ ষ্টিচ কালেকশ্যন, আৰু পাৰিলে আপোনালোকে মোৰ পেজটো ফ'ল' কৰি লয়, যাতে ৰেগুলাৰ আপডেটছবোৰ আপোনালোকে পাই যায়, ৰেগুলাৰলি গম পাই যাব যে মই লাইভ কেতিয়া
দিয়া হো বা নতুন নতুন কালেকশন কি কি আহিছে আর পারিলে মোৰ ফোন নম্বৰটো আপোনালোকে পিন পোস্ট কৰা আছে সেভ কৰি থব এইটোতে মই ৰেগুলাৰ স্টেটাস আপোনালোকে চাব পাব মোৰ হোৱাটছএপত মোৰ কোনো গ্ৰুপ নাই মোৰ কোনো হোৱাটছএপ গ্ৰুপ নাই বা কোনো তেনেকৈ এক্সট্ৰাকে একো নাই মোৰ হোৱাটছএপত স্টেটাস বুজিও আমি দিওঁ স্টেটাসত ৰেগুলাৰ আপডেটছ দিওঁ উইথ প্ৰাইচ দিওঁ সো আপোনালোকে লগালগ ইনষ্টেণ্ট বুক কৰিব পাৰিব সো ইয়া সেইকাৰণে মোৰ নম্বৰটো পাৰিলে আপোনালোকে ছেভ কৰি ল'ব অৰ্ডাৰটো কালিৰ অৰ্ডাৰটো কেতিয়া ল'ব পাৰিম বাৰু যোৰহাটত যোৰহাটত কেছ অন ডেলিভাৰী আছে কাইলৈ আৰু দুদিনকৈ ডেলিভাৰী লৈ লৈছোঁ কাৰণ বস্তু অলপ বেছি হৈ যায় আপোনালোকে জানে কেছ অন বুলি ক'লে অলপ পইচা অলপ চবেই হাতত দিব বিচাৰে আৰু সেইকাৰণে হাতত ইমানখিনি বস্তু আনিবলৈ অলপ প্ৰব্লেম হৈ যায় মানে সেইটোৱে চ' সেইকাৰণে কেছ অন ডেলিভাৰী দুদিন কৰিছোঁ মানডে আৰু টিউজডে এই দুদিনৰ ভিতৰত আপোনালোকে কেছ অন ডেলিভাৰী ল'ব পাৰিব এইটো শ্বিপিং ফ্ৰী হয় প্ৰাইজেছ অনলি 1600 দেই এইটো 1600 হয় গ্ৰীণ কালাৰটো 1600 হয় অনলি হোৱাইট এণ্ড পিংক থকাটো 1700 টকা চ' যদি লাগে আপোনালোকে স্ক্ৰীণশ্বট কৰিব এইখিনি ষ্টক মোৰ ওচৰত এভেইলেবল আছে কেনেকৈ অৰ্ডাৰ কৰিম জ্যোতি মোক হোৱাটছএপ কৰিবা মোৰ পিন পোষ্ট কৰা আছে তাতে মোৰ নম্বৰটো হোৱাটছএপ কৰিবা তেতিয়া তোমালোকে ল'ব পাৰিবা হোৱাটছএপ কৰিলে হ'ব মোক খুব সুন্দর মাজনী মই 55 বছর বয়স মোর ছোৱালীৰ কাৰণে চাই আছো থ্যাংক ইউ সো মাচ পঢ়িব নাপালোয়ে ন কমেন্ট বৰ ধুনীয়া কমেন্ট দিছিলে ক'ত গ'লগে জানো সরি দি আপনার কমেন্টটো পঢ়িব নাপালোয়ে মই আপনার কিমান ইয়ার্স বুলি কৈছিল একচুয়ালি থ্যাংক ইউ সো মাচ প্রভাত দত্ত থ্যাংক ইউ সো মাচ প্রভাত দত্ত দা বুলিয়ে কৈছো আৰু থ্যাংক ইউ সো মাচ ইমান ধুনীয়া আপনার টাইম টাইম লৈ পেলাই যে ইমান ধুনীয়াকে আপনাদের আপনি কমেন্ট কৰিব পাৰিছে থ্যাংক ইউ সো মাচ সো ওকে দেখালো মই সো যদি লাগে আপনাদের স্ক্রিনশট কৰি হোৱাটছএপ কৰিব বহুত ধুনীয়া লাগিছে অ' বা থ্যাংক ইউ আপনার বহুত ভাল লাগে থ্যাংক ইউ বর্ণালী লটস অফ লাভ টু অল অফ ইউ অল ইমান ধুনীয়া ধুনীয়া কমেন্ট দি গৈছে তাৰপিছত মই এতিয়া ষ্ট'নৰ দেখালোঁ এইখিনি চবেই যেতিয়া অলপ 1600 ভিতৰত আৰু 1700 পিছত এতিয়াই আপোনালোকে ল'ব পাৰে এইবোৰ 2000 ভিতৰত দেখালোঁ চ' যদি লাগে ল'ব পাৰিব আৰু এতিয়া মই আপোনালোকক অকণমান এনেকুৱা টাইপৰ দেখাইছোঁ এতিয়া ঝুমকা থকাও লাগিলে ল'ব পাৰিব দেই ঝুমকা থকাও ষ্টিল এভেইলেবল আছে কাৰণ বহুত বহুত ষ্টক বনাই থকা আছে চ' সেইকাৰণে আপোনালোকে যিমান লাগে ল'ব পাৰিব এইটো এটা আছে এইটো মই দেখাই গ'লোঁ অলপ আগত খালি ইয়াত ফুলিযোৰ আপোনালোকক দেখাই দিছোঁ মৰ্ণিং বা গুড মৰ্ণিং ছায়া এইটো আৰু ইয়াৰ ফুলিযোৰ এনেকুৱা হ'ব দেই প্ৰাইচ ইজ অনলি 28,2800 টকা এইটো আইটো হৈছে অনলি 2800 চ' যদি লাগে আপোনালোকে স্ক্ৰীণশ্বট কৰি মোক হোৱাটছএপ কৰিব চি অ' ডি দিয়ে নিবা চি অ' ডি যোৰহাট এণ্ড গোলাঘাট চি অ' ডি এভেইলেবল চি অ' ডি যোৰহাট এণ্ড গোলাঘাটত চি অ' ডি এভেইলেবল বিউটিফুল কালেকশ্যনছ থেংক ইউ ধৰিত্ৰী চ' এইটো অনলি 2800 চ' যদি লাগে আপোনালোকে স্ক্ৰীণশ্বট কৰি মোক হোৱাটছএপ কৰিব এনেকৈ মাল্টি কালাৰটো পাব অকল 2800 টকা হা 2800 এণ্ড পিয়ৰ চিলভাৰ হয় মিনা কৰা হয় আৰু পিয়'ৰ চিলভাৰ বেষ্টত হয় আৰু তেনেকুৱা যদি আপোনালোকৰ মাল্টি কালাৰ হোৱাটছএপ নাম্বাৰটো কওকচোন অ'কে মই আকৌবাৰ মোৰ কৈ দিছোঁ বাৰু 700-202-33 700-202-33-6549 শ্বেয়াৰ কৰিব পাৰিম নি তোমাৰ পেজটো পাৰিব পাৰিব প্ৰভাত দত্ত ছাৰ আপোনাৰ পাৰিব পাৰিব আপুনি পাৰিলে শ্বেয়াৰো কৰি দিব একো নাই চ' এয়া প্ৰাইচটো হৈছে ইয়াৰ চৰি মোৰ ফোন নম্বৰটো কৈ আছিলোঁ 700-202-33-6549 700-202-33-6549 হয় আৰু ফাৰ্ষ্টত 700-202 আপোনালোকে জানেই বাৰু 233 হয় মিডিলত আৰু লাষ্টত 6549 হয় সেইটোৱে মোৰ নাম্বাৰ চ' এয়া মাল্টি কালাৰ্ড হয় আৰু মাল্টি কালাৰটো মই যিটো দেখালোঁ আপোনালোকক ছেম 2800 দেই ৰঙাটো ল'লে আপোনালোকে 2800 পাব উইথ ঝুমকা হ'ব আপোনালোকে এযোৰ ঝুমকা ল'বলৈ গ'লে 2500 এবভ হয় ইয়াত আপোনালোকে গোটেই ছেটটোৱে পাইছে 2800 এয়া মাল্টি কালাৰ এণ্ড ৰেড বোথ আৰ এভেইলেবল বোথ কালাৰ বৰ ধুনীয়া লাগিছে বা থেংক ইউ পল্লৱী আৰু এটা দেখাইছোঁ সেইটো অকণমান ডিফাৰেণ্ট হয় আৰু ইয়াৰ অকল টু পিচে এভেইলেবল আছে চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰিব এইটো অকণমান ডিজাইনটো বেলেগ হয় এনেকুৱা টাইপৰ হ'ব আৰু ইয়াৰ ইয়াৰিংছযোৰ অলপ হিটোতকৈ অকণমান ডাঙৰ হয় শ্লাইট তোমাৰ লাইফ সদায় চাওঁ তোমাক বৰ ভাল লাগে আৰু গহনাবোৰ বৰ ধুনীয়া পিছত ল'ম দিয়া অ'কে সংগীতা লটছ অফ লাভ এইটো লগাবকে পৰা নাই মই জাষ্ট তেনেকৈ লগাই দিছোঁ এইটো আৰু ইয়াৰ যিযোৰ ফুলি হয় সেইযোৰ মই দেখাই দিছোঁ হেঙিঙত হ'ব ইয়াৰ ফুলিযোৰ আৰু ইয়াৰ প্ৰাইচটো হৈছে এইটো যিমান ডাঙৰ ঝুমকাযোৰ আপোনালোকে দেখিছে এয়া হেভি ঝুমকা হয় আৰু ইয়াৰ প্ৰাইচটো হৈছে 3000 কাৰণ ইয়াৰ ফুলিযোৰ যথেষ্ট ডাঙৰ সিযোৰতকৈও ডাঙৰ মই আপোনালোকক কম্পেয়াৰ কৰি দেখাই দিছোঁ তেতিয়া আপোনালোকে গম পাব একচুৱেলি বা অৰ্ডাৰ কেনেকৈ কৰিব পাৰিম মোক হোৱাটছএপ কৰিবা মোৰ পিন পোষ্ট কৰা আছে তুমি মোক হোৱাটছএপ কৰিবা মোৰ নম্বৰটো মই দি দিছোঁ তাতে হোৱাটছএপ কৰি থবা মোক আৰু যদি তোমাক লাগে মই যিটো দেখাই থাকোঁ এইটো স্ক্ৰীণশ্বট কৰি মোক দিবা তাৰপিছত তোমাক মই তাতে জনাই দিম কেনেকৈ অৰ্ডাৰ কৰিব পাৰা মানে চ' ইয়াত তিনিটা পাৰ্ট আছে দিছে ইয়াত দুটা আছে চ' ইয়াৰ প্ৰাইচটো হৈছে 2800 আৰু এইটো যিটো অকণমান ডিজাইনটো বেলেগ হয় চ' ইয়াৰ প্ৰাইচটো হৈছে 3000 কি খবৰ মালিকা মোৰ ভাল তোমাৰ প্ৰাইচ ইজ অনলি 3000 চ' যদি লাগে আপোনালোকে স্ক্ৰীণশ্বট কৰি হোৱাটছএপ কৰিব এনেকৈ ৰেডতো এভেইলেবল আছে
रंगत जो लगे अपना रंगत पा हाँ रंगा तो एवेलेबल आज रंगा एवेलेबल आसे ना सब लगे दी आसे वन पीस आसे धुनिया लगे दे बा थैंक यू पपी सो यू रंगत देखाल रेडत इतना अकान आगत जी देखा मैं रेडत है दे विरा धुनिया सब रेडत है और इयरींगसो सेम तेने ट्रिपल स्टेपर हम विराट डांगर है एय प्राइज इज ऑनलि 3000 3000 सो जो लगे अपना स्क्रीनशट कर व्हाट्सएप कर मैं इनके सैडे पिनी देखा दज फार्ष्ट टाइम चालू बा धुनिया लगे सकोबूर थैंक यू निवेदिता आज फार्ष्ट चाई तो मोस्ट वेलकम टू राइस रिज कलेक्शन पारे पेज तो फलो कर सो ए प्राइजेस 3000 माल्टी कलर पा रेडत पा एट 2800 आसा एट 3000 आस बहुत धुनिया लगे गहनबूर थैंक यू पल्लवी मोस्ट वेलकम भल लगे तुमक थैंक यू आकाश सो देखाल मैं ये अपना क्या लगे अपना स्क्रीनशट कर मोबाइल व्हाट्सएप कर और एक गल्प देखा दीसूँ विराट धुनिया है अक एपिसे आस लगे लब पड़े जास्ट वाओ बी कब पारि विराट धुनिया है डबल स्टेपर है एने और इयरींग इवेन डबल स्टेपे हम प्राइज इज ऑनली 35 3500 प्राइस और यार गल्प डबल स्टेपर है माल्टी कलर है प्योर सिल्वर बेस्ड है पूरा सिल्वर बेस्ड हम एने डिजाइनर हम एक विराट धुनिया है डबल स्टेप है और प्राइज इज ऑनली 35 सो जो लगे अपना स्क्रीनशट कर मोबाइल व्हाट्सएप कर 35 ভাল লাগিছে আজি আহিছো আপোনাৰ ভিডিও ওকে সো প্রাইস ইজ অনলি 35 সো যদি লাগে আপোনালোকে স্ক্রিনশট কৰি WhatsApp কৰিব নাইস কালেকশন থ্যাংক ইউ ফুলেশ্বৰ সো ইয়া 35 এটো হৈছে পিয়ৰ সিলভাৰড হয় হ্যাঁ পিয়ৰ সিলভাৰ বেছ গোল্ড পলিশ সো এখিনি মই গল্পটা কালেকশন দেখালো নাইস কালেকশন থ্যাংক ইউ আজি নকুৱাকে আহিলো যেতিয়াও 500 ওয়াচিং থ্যাংক ইউ সো মাছ লটস অফ লাভ টু ইচ এণ্ড এভৰিওয়ান অৰ্ডাৰ কৰিব কেনেকে পাৰিবা সঞ্জীৱ মোক হোৱাটছএপ কৰিবা মোৰ নাম্বাৰ পিন পোষ্ট কৰি থোৱা আছে মোক হোৱাটছএপ কৰিবা চি অ' ডি এভেইলেবল আছে যোৰহাট আৰু যোৰহাট আৰু গোলাঘাট চি অ' ডি আছে যোৰহাটত কাইলৈ হ'ব আৰু টিউজডে মানডে টিউজডে দুদিন আছে ধুনীয়া লাগিছে থেংক ইউ জিমি সো দেখালোঁ মই বৰপেটীয়া আৰু এতিয়া মই আৰু অকণমান বৰপেটীয়া ছেট দেখাই দিওঁ আপোনালোকক তাৰপিছত মই পাট সোণৰলৈ যাম আৰু ভাল লাগিছে বা থেংক ইউ ভাল লাগিছে ডিজাইনবোৰ থেংক ইউ চিম্পি আজি চাইছোঁ ভাল লাগিছে দেই থেংক ইউ দীপাঞ্জলি মষ্ট ৱেলকাম টু ৰাইচ ৰিজ কালেকশ্যন ফাৰ্ষ্ট চাইছা যদি পেজটো ফ'ল' কৰি থবা হেণ্ড পলিচ হে মেচিন পলিচ হয় হেণ্ড পলিচ মেচিন পলিচ মানে আপোনাৰটো গ'ল্ড পলিচৰ ওপৰত হয় আপোনাৰ বৰপেটীয়া মেড হয় আপোনাৰ গহনাবোৰ বৰ ভাল লাগে বা মই ল'ম অ'কে মালিকা ল'বা আৰু এতিয়া মই অলপ বৰপেটীয়ালৈ আহিছোঁ এতিয়া যিটো গ'ল্ড পলিচৰ কথা আপুনি কৈ আছে গ'ল্ড পলিচৰ দেখাওঁ মই গ'ল্ড পলিচৰ ষ্টক শেষ হ'বলৈ হ'ল বৰ বেছি নাই চ' যদি লাগে আপোনালোকে ল'ব পাৰিব এতিয়া মই এটা চিলভাৰত দেখাইছোঁ অকল এপিছে এভেইলেবল আছে নাইচ থেংকছ অনুপ অকল চিলভাৰত আছে চিলভাৰ যদি আপোনালোকে ভাল পায় যে মোক গ'ল্ড পলিচৰ নালাগে চিলভাৰত যদি আপোনালোকে ভাল পায় পিন্ধি বা চিলভাৰ জুৱেলাৰী আপোনালোকে ভাল পায় তেতিয়াহ'লে আপোনালোকে এইটো ল'ব পাৰিব এইটো দেই পূৰা চিলভাৰত হয় চাব পাৰে এয়া টাৰ্চেলাৰ এনেকুৱা এইটো টাইপৰ হ'ব এইটো টাইপৰ এনেকুৱা হ'ব টাৰ্চেলাৰ লংকে হ'ব দীঘল বহুত ভাল লাগিছে থেংক ইউ ভাল লাগিছে থেংক ইউ টাৰ্চেলাৰ বিৰাট লঙত হ'ব পূৰা চিলভাৰত হয় মেটেৰিয়েলটো আপোনালোকে ইয়াতে গম পাই যাব এইটো পূৰা চিলভাৰত হয় আৰু বেক চাইডটো এনেকুৱা হ'ব পিয়'ৰ চিলভাৰ ইয়াৰ ওপৰত কিন্তু গ'ল্ড পলিচ কৰা নাই ইয়াৰ ওপৰত গ'ল্ড পলিচ কৰিলে আপোনালোকৰ কালাৰটো বেলেগ হৈ যায় যিহেতু পলিচ কৰা হয় সোণৰ পলিচ দিয়া হয় ইয়াত অকল ৰূপৰ আছে আৰু ইয়াৰ ইয়াৰিংছো চিম্পল টপত হ'ব প্ৰাইচ ইজ অনলি 2800 2800 আৰু এইটো পিয়'ৰ চিলভাৰ যদি ভাল পায় পিনি চিলভাৰ লাভাৰৰ কাৰণে কৈছোঁ একচুৱেলি দেই চিলভাৰ লাভাৰৰ কাৰণে লাগিব এইটো দেই পূৰা চিলভাৰত হয় আৰু ইয়াৰ প্ৰাইচটো হৈছে চৰি ইয়াৰ প্ৰাইচটো হৈছে 2800 2800 দেই মই একদম ডিঙিত লগাই দেখাইছোঁ যিহেতু মই ৰেড ৰেড পিন্ধি আছোঁ ৰেডৰ লগত ৰেডটো একদম মেটছ হোৱা নাই চ' এয়া প্ৰাইচটো হৈছে 2800 ইয়াৰিংছো এনেকুৱা হ'ব দেই পিয়'ৰ চিলভাৰত হয় এয়া বা আপোনাক আপোনাকো ধুনীয়া লাগে সকলোবোৰ গহনা আপোনাক পিন্ধিলেও দেখিবলৈ চ' বিউটিফুল অ'কে থেংক ইউ এইটো হৈছে ইয়াৰ ইয়াৰিং বিৰাট ডিম্পল চিম্পল হয় একেবাৰে পূৰা চিম্পল আজি ফাৰ্ষ্ট টাইম চাইছোঁ বা তোমাৰ কালেকশ্যনবোৰ বহুত ধুনীয়া আৰু তুমিও থেংক ইউ ছ' মাছ সপ্তমী লটছ অফ লাভ আৰু মষ্ট ৱেলকাম টু ৰাইচ ৰিজ কালেকশ্যন বাক্সা ডিষ্ট্ৰিক্টত আহিব নে চব জেগাতে যায় আপোনাৰ ডি টি ডি চি আছে যেতিয়া টেনশ্যন নাই চব জেগাতে যাব খালি আপোনালোকে থ্ৰ' অনলাইন কৰিব লাগিব মানে বেংক ট্ৰেঞ্চফাৰ কৰিব লাগিব একাউণ্ট থ্ৰ' দি হ'ব চ' প্ৰাইচ ইজ অনলি 2800 আৰু আপোনালোকে লংকে পিন্ধিব পাৰে এইটো 2800 অনলি পিয়'ৰ চিলভাৰত হয় ইয়াৰিং উইল বি লাইক দিছ এনেকুৱা হ'ব ইয়াৰিংযোৰ প্ৰাইচ ইজ 28 চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰিব আৰু ইয়াৰ অকল ওৱান পিচে এভেইলেবল হৈছে ধুনীয়া লাগিছে থেংক ইউ নৰ্মেল লিপা বহুত ধুনীয়া লাগিছে গহনাবোৰ থেংক ইউ লিপা
আই টু। সো এইটো দেখালোঁ, প্রাইজ ইজ অনলি, বৰ ভাল লাগে আপোনাৰ কথাবোৰ, থেংক ইউ পল্লৱী, লটছ অফ লাভ। এইটো প্ৰাইজ ইজ অনলি 28, সো যদি লাগে আপোনালোকে স্ক্রিনশ্বট কৰি মোক হোৱাটছএপ কৰিব। এয়া অকল 2800 হা, 2800। ভাল লাগিছে, থেংক ইউ কৌশিক, দেখালোঁ এইটো। এইটো হয় চিয়ৰ চিলভাৰ, তাৰপিছত এতিয়া চিলভাৰৰ জাপি এটা দেখাম, অকল এপিচি আছে, গহপুৰত আহিবনে যাব, যাব সব জেগাতে যাব, খালি আপোনালোকে একাউণ্ট পে'মেণ্ট কৰিব লাগিব। ডিজাইন চাৰ জাষ্ট ৱাও, থেংক ইউ ছ' মাছ প্ৰিয়াংকী, লটছ অফ লাভ। আৰু এইটো এটা আছে চিলভাৰৰ, ডাঙৰ চাইজৰ এটা জাপি হয় দেই, বিগ চাইজৰ চিলভাৰ বেছ গোল্ড পলিচৰ জাপি হয় এয়া, আৰু আপোনালোকে ল'ব পাৰিব এইটো। এইটো হৈছে ইয়াৰ ইয়াৰিংযোৰ, হেঙিং ইয়াৰিং, লাইট ৱেটৰ হয়, গোল্ড পলিচৰ বস্তুবোৰ অলপ লাইট ৱেটৰ থাকে, পাট সোণৰ বস্তুবোৰ অকণমান হেভি থাকে, কাৰণ তাত পাথৰ থাকে আৰু তাত মানে পাট সোণ লগোৱা হয়, আৰু ইয়াত আপোনালোকৰ চিলভাৰৰ ওপৰত গোল্ড পলিচ কৰা হয়, আৰু ইয়াৰ যিটো হেৰি হয় মিনা হয়, ব্লেক কালাৰ আছে নি, আছে আছে, কাশ্মীৰী ব্লেক কালাৰ আছে। চ' এইটো প্ৰাইচটো হৈছে 35, বিগ চাইজ হয় দেই, বিগ চাইজৰ জাপি আপোনালোকে ল'ব পাৰিব অকল 3500, অনলি 3500। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব, এইটো অনলি 3500, 3500, এইটো 35। চ' যদি লাগে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব, অকল এপিচে আছে, অকল এপিচে আছে, চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব। আচ্ছা ব্লেকত আই নি, তাৰপাছত যদি ব্লেকত লাগে, ব্লেকত এনেকুৱা টাইপ আছে, জুৱেলাৰীবোৰ বৰ ধুনীয়া, এণ্ড ন' ডাউট ইউ টু বিউটিফুল, থেংক ইউ বৰ্ণালী, লটছ অফ লাভ। তাৰপিছত এইটো এটা হৈছে বিৰাট ধুনীয়া, ব্লেকত চাব পাৰে, এইটো লখিমপুৰত পামনে, পাব পাব সব জেগাতে যায়, চি অ' ডি এভেইলেবল নহ'ব, খালি একাউণ্ট পে'মেণ্ট কৰিলে মই কুৰিয়াৰত পঠিয়াম। এইটো হৈছে ইয়াৰিংযোৰ এনেকুৱা হ'ব, আৰু ইয়াৰ চাইজটো এনেকুৱা হ'ব দেই, এইটো প্ৰাইচ ইজ অনলি 32, 3200, এইটো চাইজৰ 3200 হ'ব। এইটো হৈছে টু পিচ এভেইলেবল আছে, চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব, চালোঁ আপোনাৰ গহনা, আই এম চ' হেপ্পী, মোৰ এছ এম এছবোৰ পঢ়িছা আপুনি, থেংক ইউ ছ' মাছ নিবেদিতা, মষ্ট ৱেলকাম টু ৰাজেশ্ৰীছ কালেকশ্যন, লটছ অফ লাভ। আৰু এইটো প্ৰাইজ ইজ 32, এইবোৰ গহনা শ্বিপিং ফ্ৰী হয়নে? হয় হয়, শ্বিপিং ফ্ৰী হয় নামিকা, চ' অসমত চি ফ্ৰিপিং, আছামত, আউট অফ আছাম হ'লে তোমাৰ 150 শ্বিপিং চাৰ্জ, 3200 দেই, 3200, ইয়াৰিং উইল বি লাইক দিছ, এনেকুৱা হ'ব ইয়াৰিংযোৰ, এইটো টাইপৰ হ'ব ইয়াৰিংযোৰ, এয়া বহুত ধুনীয়া চেট হয়, ব্লেকত হয়, ব্লেক টাৰ্চেল পাব, ইয়াৰ লগত চেইন লাগিলে 100 rupees এটা এক্সট্ৰা হয়, গ্ৰান্টেড চেইন পাব, চেইনবোৰ আমি জাষ্ট ফৰ আপোনালোকে লাগে কাৰণে আমি দিওঁ, কাৰণ চবেই টাৰ্চেলত নিপিন্ধে, চ' সেইকাৰণে চেইন দিয়া হয়। আৰু এটা দেখাইছোঁ এতিয়া আপোনালোকক, আৰু এটা দেখাই দিছোঁ জাপি ডাঙৰ চাইজৰ, ইয়াৰো 1 piece এভেইলেবল আছে দেই, এইটো ডাঙৰ চাইজৰ জাপি হয়, এইটো চাব পাৰে, এইটো প্ৰাইজ ইজ 35, 3500, 3500 হৈছে ইয়াৰ প্ৰাইচ, চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। ইয়াৰিংযোৰ এনেকুৱা ডাঙৰ হ'ব দেই, বিগ চাইজৰ ইয়াৰিং হয়, এয়া কিনিবকে পৰা নাই দেই, চি অ' ডি এভেইলেবল আছে যোৰহাটত, যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰি ল'ব, কাইলৈ চি অ' ডি হ'ব আৰু টিউজডে চি অ' ডি হ'ব, আপোনাক সব পিন্ধিলে বহুত ধুনীয়া লাগে দেখোন, ৰিয়েলি থেংক ইউ বৃষ্টি, লটছ অফ লাভ। আৰু এইটো হৈছে এনেকুৱা ব্লেকত, প্ৰাইজ ইজ অনলি 35, চ' যদি লাগে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব, এইটো দেই 3500 পুৰা ব্লেকত হ'ব, এনেকুৱা ডাঙৰ চাইজ, কিন্তু ধুনীয়া লাগে বা গহনাবোৰ, থেংক ইউ, 3500 হৈছে ইয়াৰ প্ৰাইচ, চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব। আৰু মাল্টি কালাৰ যদি লাগে আপোনাৰ গোল্ড পলিচৰ জাপিৰ কালেকশ্যনবোৰ ভাল লাগে, হয়, আৰু মাল্টি কালাৰ যদি লাগে এনেকুৱা মাল্টি কালাৰটো পাব, প্ৰাইজ ইজ অনলি 35, 3500, ফুলিযোৰ টপতে হ'ব, ডাঙৰ টপে হ'ব, প্ৰাইজ ইজ 35, মাল্টি কালাৰটো পোৱা যাব, এয়া ফুলিযোৰ এনেকুৱা টপত হ'ব, প্ৰাইজ ইজ 3500 দেই, এইটো 3500, এয়া চ' যদি লাগে চুকু দাস, তুমি ক'ৰ পৰা আহিলা, হয় দাদা নে ভাইটি, ক'ৰ পৰা আহিলা তুমি, কথা লিখিব জানা নে নাজানা, বিহেভিয়াৰ নাজানা নেকি, ইউ ডোণ্ট ন' হাউ টু বিহেভ, হা, সেইকাৰণে তোমাৰ ইয়াত কোনো প্ৰয়োজন নাই, কি কি যে কমেণ্ট কিছুমান লৈ আহে ন, আননেচেচেৰী, মানুহবোৰ কাম বন নাথাকে যে, দে ডোণ্ট হেভ এনিথিং টু ডু, আই থিংক দিছ ৱে, ডেটছ ৱে আই থিংক, সেইকাৰণে কাম বন নাথাকে কাৰণে আননেচেচেৰী আহি পেলাই লোকৰ তাত কমেণ্ট কৰি থাকে, কি কি ৱৰ্ডবোৰ ইউজ কৰে দেই, একদম ৰাভিছ মানে, চ' অ'কে এইটো দেখালোঁ মই, প্ৰাইজ ইজ অকল 35, ধুনীয়া লাগিছে বা, থেংক ইউ, ধুনীয়া লাগিছে গহনাবোৰ, থেংক ইউ মধুস্মিতা, ল'ৰাবোৰৰ ইয়াত কি কাম বাৰু, আননেচেচেৰী তেওঁলোকে মেছেজ কৰি থাকে লোকৰ ইয়াত ন, ফাৰ্ষ্ট আহিছোঁ আজি, থেংক ইউ বৰ্ণালী, মষ্ট ৱেলকাম টু ৰাজেশ্ৰীছ কালেকশ্যন, পাৰিলে পেজটো ফ'ল' কৰি ল'বা বৰ্ণালী, চ' অ'কে দেখালোঁ মই, তাৰপাছত এতিয়া মই এটা ঢোল দেখাইছোঁ, চিলভাৰ ঢোল,
যদি লাগে লব পাৰিব ষ্টিল এভেইলেবল আছে সিলভাৰ ঢোল এতিয়াও আছে মোৰ ওচৰত যদি লাগে লব পাৰিব অকল সিলভাৰত হয় দেই প্ৰাইচ ইজ অনলি 32 3200 এইবোৰ সিলভাৰত আছে এনেকুৱা এইটো কালাৰত পিংকটো পাব পিংকত যদি আছে পিংকটো পাব আৰু আছে ডুবডুগী ছেট কিছুমান আছে সেইবোৰো দেখাই দিছোঁ ফাৰ্ষ্ট আহিছোঁ আজি থেংক ইউ বৰ্ণালী নাইচ বা থেংক ইউ গীতি বহুত ধুনীয়া কালেকশ্যন থেংক ইউ টুটুমণি এইটো এটা হৈছে পুৰা ধুনীয়া চাব পাৰে প্ৰাইজ ইজ অনলি 2500 ইয়াৰিংছযোৰ বহুত ডাঙৰ হয় আৰু ইয়াৰ অকল এপিচে আছে অনলি ওৱান পিচ এভেইলেবল আছে বিৰাট ধুনীয়া হয় চিম্পল হয় পাথনৰ নিচিনাকৈ বনোৱা হৈছে আপোনালোকে এইটো পাথনত ল'বলৈ গ'লেতো 45 মান আহি যাব বা 44 মান আহিব বাট ইয়াৰ আপোনালোকে ল'লে অনলি 2500 পাব ইয়াৰ লগত টাৰ্চেল পাব ৰেডত বা গোল্ডেনতো পাব আৰু ইয়াৰ প্ৰাইচটো অকল 2500 চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব বিৰাট ডাঙৰ ফুলিযোৰ চাব পাৰে ইয়াৰ মই ইয়াৰিংযোৰ দেখাই দিছোঁ এইযোৰ হৈছে ইয়াৰিং আৰু এইটো হৈছে ছেটটো অনলি 20 COD যোৰহাটত হ'ব কাইলৈ আছে পল্লৱী কাইলৈ COD আছে যোৰহাটত আৰু টিউজডেও আছে আৰু কাইলৈ গোলাঘাটতো COD আছে আজিও গোলাঘাটত COD হৈ আছে কেছ অন ডেলিভাৰী গোলাঘাটত আজিও আছে কাইলৈও হ'ব কণ্টিনিউৱাছ গোলাঘাটত COD হৈ থাকিব খালি যেনিবা যোৰহাটত মানডে আৰু টিউজডে আছে ধুনীয়া লাগিছে সকলো গহনা থেংক ইউ এইটো 2500 আৰু যদি আপোনালোকক মাল্টি কালাৰত লাগে ইয়াৰ ওৱান পিচ আছে ষ্টিল এইটো মাল্টি কালাৰ দেই এইটো মাল্টি কালাৰ হয় বা আপুনি মেখেলা চাদৰ পিন্ধি আহিবচোন ধুনীয়া লাগে হয় মই মানে ৰাতিপুৱা অকণমান সোনকালে গুচি অহাৰ কাৰণে এনেই এনেকৈ গুচি আহিছোঁ বাৰু নেক্সট আকৌ আহিলে মেখেলা চাদৰ পিন্ধি আহিম বাৰু হয়ো জুৱেলাৰী চাদৰ মেখেলাৰ লগতে বেছি ধুনীয়া লাগে চ' এইটো কাৰণে চাদৰ মেখেলাই পিন্ধি আহিম মই আজি এনেই জাষ্ট গুচি আহিলোঁ নোকোৱাকৈ চ' এইটো কাৰণে এনেকৈ গুচি আহিলোঁ যেনেকৈ আছিলোঁ তেনেকৈ আপোনাৰ নম্বৰটো বহু আপোনাৰ নামটো বহুত কি বুজা নাই মই এইটো প্ৰাইচটো হৈছে 25 মাল্টি কালাৰ্ড হ'ব চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব এইটো 2500 অনলি এনেকুৱা ৰেডত পাব মাল্টি কালাৰ্ড পাব ৰেডত আৰু মাল্টি কালাৰ্ড প্ৰাইচ ইজ অনলি 2500 পিয়'ৰ চিলভাৰ্ড হয় দেই চিলভাৰ বেড গ'ল্ড পলিচৰ হয় বিৰাট ধুনীয়া হয় প্ৰাইচটো এটা ৰিজনেবল প্ৰাইচত আপোনালোকে ল'ব পাৰিব এইটো এইটো দেই পলিচটো মই দেখাই দিছোঁ তাৰপিছত আৰু এটা দেখাইছোঁ ফিৰোজা কালাৰত হয় এইটো এটা ফিৰোজা কালাৰত হ'ব এনেকুৱা হ'ব চেইনৰ লগতো আপোনালোকে ল'ব পাৰে মই চেইনত লগাই থৈছোঁ অলৰেডি আৰু ইয়াৰ ফুলিযোৰ এনেকুৱা হেঙিঙত হ'ব এয়া আৰু ইয়াৰ প্ৰাইচটো হৈছে 3500 চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব 3500 হৈছে ইয়াৰ প্ৰাইচ ফুলিযোৰ এনেকৈ হেঙিঙত হ'ব দেই ফুলিযোৰ মই লগাই লগ আপোনালোকক দেখাই দিওঁ এইটো 3500 হৈছে ইয়াৰিংছযোৰ বিৰাট ধুনীয়া চাব পাৰে এনেকুৱা ইয়াৰিং হ'ব আৰু ছেটটো এনেকুৱা হ'ব প্ৰাইচ ইজ অনলি 35 চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰিব 3500 অনলি তাৰ লগত ফিৰোজা কালাৰ আছে ইয়াৰিং উইল বি লাইক দিছ এনেকুৱা হ'ব তাৰপাছত ঢোলগিৰি পাব নিজৰ কাম কৰি যোৱা আনৰ কথাত মন নিদিবা হয় শান্তি ৰাণী ঠিকে কৈছা আননেচেচৰী কিছুমানে কমেণ্ট কৰিবলৈ আহে ন মই 17 শ্বেয়াৰ কৰিলোঁ দিয়ে থেংক ইউ ৰূপালী লটছ অফ লাভ এয়া এইটো এটা হৈছে পুৰা চিলভাৰত মাজত গ্ৰীণ আৰু ৰেড মিনা আছে অকল এপিচে আছে যদি লাগে ল'ব পাৰিব বিৰাট ডাঙৰ চাইজৰ হয় এইযোৰ হৈছে ইয়াৰ ফুলি আৰু ইয়াৰ প্ৰাইচটো হৈছে অনলি 3700 হৈছে ইয়াৰ প্ৰাইচ বিৰাট ডাঙৰ কিন্তু চাইজটো এটা বিৰাট ডাঙৰ চাইজৰ হয় গোল্ড পলিচৰ হয় আৰু তাৰ বুলি কয় এইটো তাৰ জাপি বুলি কয় 37 শ্বেয়াৰ কৰিছোঁ বা অ'কে বৰ্ণালী লটছ অফ লাভ ষ্টোন কালেকশ্যন দেখাব নেকি ষ্টোন কালেকশ্যন বৰ বেছি নাই চাওঁ বাৰু মই এতিয়া গোল্ড পলিচৰ আৰু নেদেখাওঁ ইমানখিনি দেখালোঁ আৰু নেক্সট কেতিয়াবা দেখাম আৰু আজি মই গোল্ড পলিচৰ ইমানখিনি দেখাই দিছোঁ তাৰপিছত এতিয়া বয়ৰ কাৰণে লাগিছিল কি লাগিছিল বাৰু চ' দেখালোঁ মই এইখিনি ষ্টোনৰ কালেকশ্যন বৰপেটীয়া কালেকশ্যন তাৰপিছত আৰু মই এতিয়া চাওঁ কি পাৰোঁ দেখাব এটা ছেট ষ্টিল এভেইলেবল হৈছে চ' যদি লাগে ল'ব পাৰিব অকল এপিচে আছে কিন্তু দেই অকল এপিচে এভেইলেবল হৈছে জাষ্ট কালি আহিছে মই কালি লাইফত দেখাবলৈ পাহৰি গ'লোঁ বাট এতিয়া অকল এপিচ এভেইলেবল আছে চ' যদি লাগে আপোনালোকে ল'ব পাৰিব অকল ওৱান পিচে এভেইলেবল হৈছে বিৰাট ধুনীয়া ছেটটো আপোনালোকে চাইছিলে চাগে মই দেখাইছিলোঁ আগৰ লাইফত অকল এপিচ এভেইলেবল হৈছে এইটো বিৰাট ধুনীয়া অকল এপিচ এভেইলেবল হৈছে চ' যদি লাগে ল'ব পাৰিব ওৱান পিচ অলৰেডি ছ'ল্ড আউট হৈ গ'ল আৰু এতিয়া অকল এপিচ এভেইলেবল হৈছে চ' যদি লাগে ল'ব পাৰিব বিৰাট ধুনীয়া পাথোনৰ হয় দেই এইটো বহুত দিনৰ পিছত আজি আহিছোঁ হয় নেকি মালতী মষ্ট ৱেলকাম চ' এইটো পাথোনৰ হয় আৰু অকল এপিচে এভেইলেবল হৈছে বিৰাট ধুনীয়া হয় এটা চিলভাৰত কৰা হৈছে পাৰ্ল লগোৱা আছে ছাইডত
পার হব ডাবল ইয়ার মুঠি খাৰু হব নি নাই নাই ডাবল ইয়ার মুঠি খাৰু নাই সো এয়া ইয়া প্রাইসটো হৈছে 45,500 বিরাট ধুনিয়া হয় পার্লর হয় লং হয় লেন্থ আছে আর ইয়ার ফুলিজ ফুলিজও অকমান ডিফারেন্ট হয় এনেকা রঙা টার্সেলত হয় আর প্রাইস ইজ অনলি 45,000 সো যদি লাগে আপনাদের স্ক্রিনশট করে হোয়াটসঅ্যাপ করব অকল এপিসে এভেলেবল হয়েছে আগত মই আনিছিল যে লাইভ আহোতে বাট এটা অকল এপিসে আছে ইয়ারিংসও অকমান ডিফারেন্ট হয় চাব পারে রঙা মণি আছে কারণ ইয়ার টার্সেলবর তলপিন এনেকে রঙা আছে এইয়া শেয়ার করলো বা থ্যাংক ইউ টু টু মণি মস্ট লটস অফ লাভ সো এইটো প্রাইস ইজ অনলি 45 ইয়ারিংসও বিরাট ধুনিয়া চাব পারে আপনাদের ইয়ারিংসও বহুতই ধুনিয়া অল অফ ডিফারেন্ট হয় ডিজাইনটো ডিফারেন্ট কারণ অকমান রঙ বেশিকে সিলভার আছে কারণে ইয়ার মণিকিটা রঙা করে দিয়া হয়েছে টোটালি ইউনিক সেট হয় এটা আর ইয়ার প্রাইসটো হয়েছে অনলি 45 সো যদি লাগে আপনাদের স্ক্রিনশট করে হোয়াটসঅ্যাপ করব এই মানে একদম পিহিয়ে দেখাব পারি ও পাইজো পিহিয়ে আসো এয়া প্রাইস ইজ অনলি 45 সো যদি লাগে স্ক্রিনশট করব আপনাদের বা আপনার ভাল লাগছে থ্যাংক ইউ 2.2 বালা হবনি আছে সো প্রাইস ইজ অনলি 45 অকল এপিসে এভেলেবল হয়েছে সো যদি লাগে আপনাদের স্ক্রিনশট করে মোক হোয়াটসঅ্যাপ করব এয়া এইটো সেট টু দেই এইটো ডিফারেন্ট করে দিয়া হয়েছে অকমান ডিজাইনটা চাব পারে পুরো সিলভার হয় ইয়াত কিন্তু পাথুন লগা নাই পুরো রূপর হয় থুরিয়া দেখাব ওকে থুরিয়া দেখাম বারো মই থুরিয়া আছে বারো থুরিয়া দেখাম মই সো প্রাইস ইজ অনলি ইয়ার প্রাইসটো হয়েছে অকল 45 সো যদি লাগে ইনস্ট্যান্ট বুক করব বা তোমাক বড় ভাল লাগে থ্যাংক ইউ তোরা লটস অফ লাভ সো ইয়া দেখালো মই পাথুনের দেই আর পাথুনের কিছু দেখাও মই আর ধুনিয়া লাগছে থ্যাংক ইউ রিমা আর জেঠিপটা এটা দেখাই দিছো আপনার জেঠিপটা স্টিল এভেলেবল আছে দু পিস আছে সো যদি লাগে লব পাৰিব এইটো মণিত করা হয়েছে জেঠি পটাটো বিরাট ধুনিয়া চাব পারে এনেকা ডিজাইনের হব অকল বলমণিত আছে নম্বরটো কব নাকি বা 700-233-6549 700-233-6549 700-233-6549 65 হয় তারপর 49 হয় 700-233 সো এইটো এটা দেখিছে এইটো এটা হয়েছে এনেকুৱা জেঠি পটা সেট বিরাট ধুনীয়া ডাঙর লকেট হয় আর ইয়ারিংসও বিগ টপত হব এনেকুৱা টপত হব ডাঙর টপত আর ইয়ার প্রাইসটো হয়েছে 45,500 সো যদি লাগে স্ক্রিনশট করব বিরাট ধুনীয়া হয় ইয়ারিংসও কিমান ডাঙর দেখিছে আপনাদের সেটটো বিরাট ধুনীয়া অকল টু পিস এভেলেবল আছে সো যদি লাগে আপনাদের ইনস্ট্যান্ট বুক করব এইটো সাইজটো বিরাট ডাঙর হয় আপনাদের মোক প্লামত দেখাইছো চাব পারে সাইজটো এনেকুৱা হব পেন্ডেন হয় পেন্ডেন আর রিং মানে টপ হয় 2.2 সৰু বালা হ'ব নি নাই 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 2.2 সৰু বালা নাথাকে একচুয়ালি মই একচুয়ালি বনোৱা নাই আৰু মই খুব কম শুনিছোঁ 2.2 থাকে যে সো এয়া প্ৰাইচটো হৈছে ইয়াৰ যদি লাগে স্ক্ৰীনশ্বট কৰিব 45 এইটো পাথুনৰ হয় কিন্তু দেই এইটো গোল্ড পলিচ নহয় এইটো পাথুনৰ হয় মানে ৰূপত বনোৱা হয় তাৰ ওপৰত পাথুন লগোৱা হৈছে এয়া সো যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব কিছুমান বা এনেকুৱা মানুহে কমেণ্ট কৰে নহয় লিখিবলৈ লাজ নালাগে নে কমেণ্ট কৰিব মন যায় হ'লেও শুনিছোঁ তেওঁলোকৰ বা ভনী নাই নেকি সঁচাকৈ নিবেদিতা কিছুমান মানুহৰ কি হয় জানা নাই তেওঁলোকৰ মানে যিবোৰ কাম বন নাথাকে ন তেওঁলোকৰ মাইণ্ডত মানে কিবাকিবি খেলাই থাকে যে ভাবে যে লোকক বেয়া বেয়া কমেণ্ট দিওঁ কাৰোবাৰ লাইভবোৰ চাই মোৰ বুলিয়ে নহয় মই বহুতত দেখিছোঁ মানে আমি লাইভ কৰিছোঁ আমাৰ নিজৰ ইচ্ছামতে কৰিছোঁ নিজৰ এটা পেজ খুলিছোঁ তাত কৰিছোঁ তেওঁলোকৰ কি প্ৰব্লেম হৈছে ন তেওঁলোককতো আমি ডিষ্টাৰ্বেঞ্চ দিয়া নাই নাও তাৰ লগত ইণ্টাৰফিয়াৰ কৰিছোঁ তেওঁলোকৰ কিবা কামত তেওঁলোকে আহি পেলাই আননেচেচাৰিলি লোকৰ ইয়াত কিয় কমেণ্ট লেভ কৰে ন মই এইবিলাক বেয়া পাওঁ এইবোৰ কাম নথকা মানুহবোৰে এইবোৰ কৰে আৰু কাম থকা মানুহবোৰ সময়ো নাই মানে কাম থকা যিবোৰ কাম আছে ধৰক এতিয়া আপোনালোকৰ কাম আছে আপোনালোকৰ কাম আছে আপোনালোকে চাইছেই ধুনীয়া ধুনীয়া কমেণ্ট কৰিছে যিবোৰ আননেচেচেৰি ন সেই তেনেকুৱা মানুহবোৰে কি কৰে এনেকুৱা কিছুমান কমেণ্ট দিবলৈ এনেই আহি যায় আৰু আমাৰ এটাই হেৰি ইণ্টেনশ্যন এটাই হ'ব লাগে এওঁবোৰক ডাইৰেক্ট ব্লক কৰি দিব লাগে ইমান ধুনীয়াকৈ কোৱা কথাবোৰ বা লাভ ইউ থেংক লাভ ইউ টু গীতি লটছ অফ লাভ সো সেই তেনেকুৱা এওঁলোকক ডাইৰেক্ট ব্লক কৰি দিব লাগে সেইকাৰণে দিয়ে যে ব্লক অপশ্যনটো দি থৈ ভালেই কৰে কিছুমান এনেকুৱাবোৰক লগালগ ইনষ্টেণ্ট কৰি দিব লাগে কাৰণ যিবোৰৰ তেওঁলোকে যি কথা কোৱা কোনো এওঁলোকৰ নিজৰ লেংগুৱেজ নাই তেওঁলোকৰ লগত এনি আননেচেচেৰি আৰ্গুমেণ্ট কৰিও কোনো কাম লাভ নাই মানে টোটেলি এভইড কৰিব লাগে মই সেইটোৱে প্ৰিফাৰ কৰোঁ বা চবকে এইটোকে কওঁ চবৰে থিংকিং বেলেগ বেলেগ ন কি ক'ব আৰু সো এইটো এটা জেঠি পটা হয় বিরাট ধুনিয়া চাব পারে এইটোর টু পিস এভেলেবল হয় সো যদি লাগে আপনাদের লব পাৰিব এয়া
বা পাঠোন মানে কিনো, পাঠোন মানে তোমাৰ যিটো ৰন্থলিত বনায়। পাঠোনটো আমাৰ সদায় কওঁ মই, ৰূপত বনোৱা বস্তুটো মানে আমাৰ মেটেৰিয়েলটো কি হয় ন, আজি মই তোমালোকে যিহেতু মোৰ পৰা জুৱেলাৰী লোৱা, সবেই জনাটো বহুত দৰকাৰী, বহুত এচেনচিয়েল বুলি কওঁ, কাৰণ আপোনালোকে জানিব লাগিব ন যে মেটেৰিয়েলটো কিহৰ হয়। গোল্ড পলিছ বোলো আজিকালি বেলেগ জুৱেলাৰীবোৰতো গোল্ড পলিছ বুলিয়ে কয়, দেখোন পলিছ কৰি ফ্ৰী থাকে বুলি কয় বা গোল্ড পলিছ কৰিব পাৰে। বাট পাঠোনটো আপোনালোকৰ এইবোৰ কাৰিকৰীয়ে বনায়, এইবোৰ সবেই জানে এই বস্তুটো বনে হয় ৰন্থলিত বনে, আৰু তাৰ বাহিৰে বেলেগে কোনেও বনাব নোৱাৰে। আৰু আৰু এটা বনায় পূৰা সম্পূৰ্ণ ৰূপ মানে সোণত বনায়, সোণৰ বনোৱাটো সদায় যোৰহাটৰ সোণাৰী গাঁৱত বনায়, তাৰ বাহিৰে বেলেগত বনাব নোৱাৰে। আৰু এইবোৰ হেণ্ডমেড হয়, তেওঁলোকে হাতেৰে বনায়, হাতেৰে বনায়, কষ্টৰে বনায়। ৰাতি মই আপোনালোকক এটা ভিডিঅ' শ্বেয়াৰ কৰিম, বহুত কষ্টৰে তেওঁলোকে বনায়, কাৰণ এই সৰু সৰু পাথৰবোৰ যেতিয়া তেওঁলোকে পুতে বা লগায় টাইম লাগে, যথেষ্ট সময় লাগে, ৰাতি 2-3 বজালৈকে তেওঁলোকে এইবোৰ কাম কৰি থাকে, কষ্টৰে কৰা কাম হয়। চ' আৰু ইয়াৰ পৰা তেওঁলোকে সোণ বুলি লগায়, সোণকণ একেবাৰে কাগজখিলা নিচিনা কৰে, তেওঁলোকে পিটি পিটি মানে যিটো হাতুৰিয়ে মাৰে তেনেকৈ একদম। মোৰ ওচৰত আছিলে কাগজখন, মই আপোনাক দেখালোঁ, হয় এতিয়াতো উলিয়াই থোৱা নাই, এবাৰ নেক্সট লাইভ আহিলে মই আপোনালোকক সোণকণ দেখাই দিম, সোণকণনো কেনেকুৱা, মোৰ ওচৰত আছে, মই থৈ দিছোঁ আপোনালোকক, বা তোমাক মজা লাগিছে। মোৰ নামটো ল'বা, লাভ ফ্ৰম মৰিগাঁও, অ'কে তৃষ্ণা ৰাণী, লটছ অফ লাভ ফ্ৰম মৰিগাঁও, লটছ অফ লাভ টু ইউ ছাৰ। এয়া চ' সেইটোকে কওঁ মই আপোনালোকক, নেক্সট আহিলে মই সেই সোণকণ দেখাম আপোনাক, কাগজখিলা নিচিনা কৰি দিয়ে, তাৰপাছত ইয়াৰ ওপৰত লগাই দিয়ে, ইয়াৰ পূৰা সোণ হয়, এনেকৈ লগোৱা হয়, এই আপোনাৰ পাথৰ দি পেলাই ইয়াৰ ওপৰত লগোৱা হয়, আৰু ইয়াৰ ভিতৰত যিটো মেটেৰিয়েল হয়, এইটো যিটো বনায় ওপৰৰ ফ্ৰেমটো, সেইটো সম্পূৰ্ণ ৰূপত হয়। সেইকাৰণে মানে এইবোৰৰ দামবোৰ অলপ বেছি হয়, কাৰণ সোণ লাগে কাৰণ দাম বেছি, আৰু তাতকেও মেইন কথা বস্তুটো ৰূপৰ হয়। আপোনালোকে এইটো সাধাৰণ ৰূপৰ আঙুঠিয়ে হওক বা এযোৰ পায়েলে হওক বা সাধাৰণ চিম্পল চেইন এটা চেইন মানে বনালে আপোনালোকে গম পায়ে বাৰু কোনটো কিমান দাম। সোণাৰীৰ ওচৰত আপোনালোকে ৰূপৰ বস্তু বনাই থাকে, একেটা ৰূপেই লাগে, ইয়াত কোনো কোৱালিটি নাথাকে আকৌ দেই, যে অঁ মোৰ এইটো ভাল কোৱালিটি, ল' কোৱালিটি, হাই কোৱালিটি তেনেকুৱা ক্ষেত্ৰ বুলি নাথাকে। যি পাব সম্পূৰ্ণ ৰূপত পাব, আৰু তাৰ ওপৰত সোণপাত লগোৱা পাব নাইবা গোল্ড পলিছ পাব। তাত এয়া সোণপাত লগায় আৰু ইজনে যিজন মানে যিটো বৰপেটীয়া মেড হয় তেওঁলোকে পলিছ লগাই দিয়ে, বাছ সিমানটোৱে ডিফাৰেঞ্চ। খুব ধুনীয়া লাগিছে, থেংক ইউ পূৰ্ণিমা, আপোনালোকক ধুনীয়াকৈ মই বুজাই দিছোঁ বস্তুটো হৈছে সেইটো, ফেক্টটো জনাটো খুব প্ৰয়োজন। মই যোৰহাটৰ সোণাৰী গাঁও সোণাৰী গাঁৱত বনাইছোঁ হয় নেকি দীপা, হয় হয় সোণাৰী গাঁৱত তেওঁলোকে সম্পূৰ্ণ সোণত বনায়, কমপ্লিট গোল্ড, তেওঁলোকে সবেই জানে সোণাৰী গাঁৱতে বনাব পাৰে, তেওঁলোকে সোণত বনায় আৰু ৰন্থলিত ৰূপৰ ওপৰত বনায়, তেওঁলোকে ৰূপৰ ওপৰতো বনায়, বেলেগ মেটেৰিয়েলটো বনায় চাগে, মোৰ ইমান আইডিয়া নাই, মই যিহেতু ৰূপৰ কৰি থাকোঁ, ৰূপৰে বনাই আছোঁ আপোনালোকে আৰু আৰম্ভণিৰ পৰা। মোৰ পেজটো মই আজি সঁচাকৈ 3 ওচৰাচুৰি হৈছে, বৰ বেছিও হোৱা নাই, সেই 3 পৰা যেতিয়া পৰা কৰিছোঁ মানে ধৰক মানে এইটো লাইনত আহিছোঁ, এইটো লাইনত ইটছ এণ্ড সৰু সৰু কথাখিনি, সামান্য সৰু সৰু কথাখিনিৰ বিষয়েও মই জনাটো খুব প্ৰয়োজন, সেইকাৰণে একদম যেন তাৰ মানে কি বুলি ক'ম আৰু গুৰিৰ পৰা জানিব লাগে, নহ'লে আপোনালোকে মোক কি ট্ৰাষ্টত ল'ব বস্তুটো, হয় নাই বাৰু, অ' বা মোক লাগে কিন্তু কেনেকৈ পাম, মোক হোৱাটছএপ কৰিবা, পিন পোষ্ট কৰি থওঁ, অ' বা আপোনাৰ ঘৰ ক'ত হয়নো, চ' বেয়া নাপাব ক'ব, মোৰ ঘৰ যোৰহাট মৰিয়নী হয়, মৰিয়নী হয় এখন স্মল টাউন হয় মৰিয়নী, আপোনালোকে আহিলে এইফালে আহিব পাৰে, মোৰ মৰিয়নী নতুন মাটি বুলি কয়, মোৰ যিডোখৰ মোৰ পাৰফেক্ট মই থাকোঁ মানে মোৰ ৰেচিডেঞ্চ, সেইটো হৈছে মৰিয়নী নতুন মাটি, চাবলৈ ৰৈ থাকিম, খালি এটা ৰিমাইণ্ডাৰ দিবা, অ'কে মৌচুমী, মই এবাৰ আজি নোকোৱাকৈ আহি গ'লোঁ, মন গ'ল কাৰণে গুচি আহিলোঁ, আজি নকলে লাইভ আহিম বুলি, যেতিয়া ফ্ৰী পাওঁ ভাল লাগে আপোনালোকৰ কথা পাতিও টাইমটো স্পেণ্ড কৰি ভাল লাগে, আপোনালোকে ইমান ধুনীয়া মেছেজ কৰি থাকে, আপোনালোকৰ ইমান ধুনীয়া কমেণ্ট দি থাকে, আপোনালোকে ৰিপ্লাই কৰিও ভাল লাগে, টাইমটো কেনেকৈ গুচি যায় গমেই নাপায়, এয়া চব 12 বাজিয়ে গ'ল, মই আহিছিলোঁ চাগে 11 নেকি, 11 নহয় বাজোতে আহা। চ' এয়া পাঠজেঠি দেখাইছোঁ, প্ৰাইচটো হৈছে ইয়াৰ 5000 দিয়া হৈছে আজি, চ' যদি লাগে আপোনালোকে ল'ব পাৰিব, আৰু ইয়াতকৈ ডাঙৰটো আপোনালোকে 54 পাব, এইটো আপোনালোকে 5000 পাব, আৰু যদি ইয়াতকৈ ডাঙৰটো লাগে তেতিয়াহ'লে আপোনালোকে এইটো 53 পাব বা 54 পাব বা গোৱালপাৰাত পাম নি যাব, সব জেগাতে যায়, খালি আপোনালোকে ধৰক COD এভেইলেবল নহয় এতিয়া, বা আপোনাৰ লাইভ মই সদায় ফাৰ্ষ্ট টাইম চাইছোঁ, বহুত ধুনীয়া লাগিছে ছেটবোৰ, থেংক ইউ ঋষিতা, মষ্ট ৱেলকাম টু ৰাজেশ্ৰীজ কালেকশ্যন, পাৰিলে মোৰ পেজটো তুমি ফ'ল' কৰি ল'বা। চ' সেয়া আপোনালোকক দেখালোঁ, চ' আৰু যদি আপোনালোকৰ ইয়াৰ বিষয়ে কিবা জানিব লগা থাকে তেতিয়াহ'লে আপোনালোকে মোক হোৱাটছএপ কৰিব, আৰু COD মই সকলোৱে যোৰহাটত মোৰ COD এভেইলেবল আছে, শ্বিপিং চাৰ্জ নালাগে COD-ত যোৰহাটত, খালি এটা পাৰ্টিকুলাৰ জেগাত আপোনালোকে ল'ব লাগিব, হোম ডেলিভাৰী নহয়। হাই বা মজা লাগিছে, থেংক ইউ, হাই বা মোৰ ঘৰ দেৰগাঁৱত, মই পাৰিলে যাম তোমাৰ ঘৰত, অ'কে অ'কে আহিব পাৰে, আজি ছানডে হয়, আজিও বহুত অহা কথা আছে ঘৰলৈ বস্তু চাবলৈ, কাৰণ ছানডে মই ফ্ৰী থাকোঁ, কাৰণ যিহেতু শ্ব'ৰুমখন এতিয়ালৈকে মোৰ কমপ্লিট হোৱা নাই, চ' এইটো কাৰণে ছানডে মই
অলপ মোৰ ইয়াত দেখাব পাৰোঁ। চ' আপোনালোকে যদি ইচ্ছা কৰে চানডে আহিব পাৰে, মোৰ ইয়াত আহি নিজে চাই, নিজে ট্ৰাই কৰি পিন্ধি চাই যাব পাৰে। আজিও বহুত আহিছে, আপোনাৰ তিনিচুকীয়াৰ পৰা আহিব, ডিব্ৰুগড়ৰ পৰা আহিব, তেওঁ আহি নিজে জুৱেলাৰী লৈ যাবহি ইয়াৰ পৰা। চ' এয়া ফ'ল' কৰিলোঁ বা অ'কে ঋষিতা। চ' এয়া এইটো হৈছে জেঠীপতা, এটা নৰ্মেল চাইজৰ জেঠীপতা, চাব পাৰে এইটো চাইজৰ হয়। আৰু ইয়াৰ প্ৰাইচটো হৈছে, হাই বা হাই নয়নমণি, প্ৰাইচটো হৈছে ইয়াৰ অনলি 4400, 4400। চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰিব, 4400 জেঠীপতা পাব, তাকো এটা ডাঙৰ চাইজৰ দেই। এইটো চাইজটো আপোনালোকে গম পাইছে কিমান ডাঙৰ, এইটো হয় 4400 এইটো। আৰু ইয়াৰিংছো এনেকুৱা হ'ব। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব, এইটো 4400। অ' বাজনী আপোনাক বৰ ধুনীয়া লাগিছে, অ' য়াস্মিন থেংক ইউ, লাটছ অফ লাভ য়াস্মিন, খুব ধুনীয়া লাগিছে বা থেংক ইউ মনালিছা। যোৰহাটৰ টাউনত দোকান আছে নি তোমাৰ? মোৰ দোকান বুলি নহয়, মোৰ তাত দোকান এখন আছে, মানে মোৰ ঘৰৰ মেম্বাৰৰ দোকানেই আছে, সেই তাৰ পৰা তোমালোকে যদি কালেক্ট কৰিব পৰা তালৈ মই পঠাই দিওঁ, তাতো কালেক্ট কৰিব পৰা। হাই বা, তোমাক সদায় ধুনীয়া লাগে, থেংক ইউ ছ' মাছ ৰীতামণি, লটছ অফ লাভ। ইমান ধুনীয়া ধুনীয়া কমেণ্টবোৰ দি আপোনালোকে বহুত ভাল লাগে, বা তোমাক বহুত মৰম লাগিছে আজি দেই, থেংক ইউ অংকিতা, লটছ অফ লাভ। চ' এয়া মই এইখিনি জেঠীপতা কালেকশ্যন দেখালোঁ আপোনালোকক, আৰু থুৰিয়া চাম কৈছিলে ন, চ' থুৰিয়া মই চাওঁ বাৰু, থুৰিয়া এইখিনিতে পালে মই আপোনালোকক দেখাই দিম। চিঅ'ডি হ'বনে? চিঅ'ডি যোৰহাট আৰু গোলাঘাটত চিঅ'ডি হ'ব। লটছ অফ লাভ টু ইউ বা হিমাদ্ৰী। চ'কে মই এতিয়া দেখাই দিছোঁ থুৰিয়া, থুৰিয়া অলপ চাব লাগিব, থুৰিয়া তোমাৰ ভালনে? মই নয়দাৰ পৰা যোৰহাট আহি পালোহি, তোমাৰ ঘৰলৈ যাম, অ'কে বুলি বুলি আহিব আহিব, মোৰ ভাল ভাল, আপোনাৰ খবৰ? বা আজিকালি এইবোৰ পিন্ধা হয় কা সুন্দৰকৈ বেছি ধুনীয়া দেখিব পাৰে, কাপোৰযোৰ লগত মিলাই পিন্ধিব হ'লেহে মজা নহয়, বা আজিকালি সেইবোৰেই পিন্ধা হয়, বুজি নাপালোঁ বুজি, অঁ হয় হয়, আমি জুৱেলাৰীটো আমাৰ কাপোৰৰ লগত মিলিব লাগিব ন, তেতিয়াহে ধুনীয়া লাগে, সেইটো সঁচা কথা, কাপোৰৰ লগত যদি জুৱেলাৰীটো মেটছ নহয়। থুৰিয়া আছে নিজে দেখাওঁচোন, ৰ'ব দেই দেখাম মই, একচুৱেলি বক্সবোৰ বহুতখিনি লৈ থোৱা হ'ল, মানে খালি মোৰ থুৰিয়া বক্সটোহে এতিয়া বিচাৰি পোৱা নাই, মোৰ ইয়াত বহুতখিনি বক্স লৈ বহিছোঁ মই। অ'কে অ'কে, থুৰিয়া পালোঁ মই দেখাই আছোঁ। মৰিগাঁৱত চিঅ'ডি, চিঅ'ডি নহ'ব, চিঅ'ডি অপশ্যনটো মোৰ ইয়াৰ পৰা আপোনালোকে নোৱাৰে, ডিলিট কৰিব পাৰিম বুলি ক'ব পাৰি, চিঅ'ডি অপশ্যন অকল এভেইলেবল আছে যোৰহাট আৰু গোলাঘাট, এই দুটা জেগাত চিঅ'ডি আছে, বাকীবোৰত চিঅ'ডি এভেইলেবল হয়, যদি কেতিয়াবা হয় আগতীয়াকৈ মই আপোনালোকক জনাই দিম। বা আপুনি পিন্ধা ইয়াৰিংযোৰৰ ছেটটো প্লিজ এবাৰ, এইটো ছেট নাই অ', এইটো ছিংগলকৈ ইয়াৰিং এযোৰ হয়, ছেট নাই ইয়াৰ, অকল এযোৰ ইয়াৰিং আছিলে, ছেটটো একচুৱেলি ছিংগলকৈ ল'লে এগৰাকীয়ে, চ' সেইকাৰণে ইয়াৰিংযোৰ থাকি গ'ল, চ' এইটো কাৰণে ইয়াৰিংযোৰ আছে। চ'কে মই এতিয়া থুৰিয়া চাম কৈছে, থুৰিয়া কালেকশ্যন মোৰ ৰিষ্টক হৈছে, থুৰিয়া মোৰ ওচৰত এভেইলেবল আছে, যদি লাগে আপোনালোকে ল'ব পাৰিব, থুৰিয়া ৰিষ্টক হৈছে মোৰ, এইবোৰ হৈছে থুৰিয়া, আৰু থুৰিয়া আপোনালোকে ৰঙাত লাগিলে ৰঙাত ল'ব পাৰিব, এইটো ৰঙাত, আৰু থুৰিয়া আপোনাৰ যদি আজি লয় আপোনালোকে অফাৰত ল'ব পাৰিব, আজি মই 2200 টকাত দি আছোঁ থুৰিয়া, যদি লাগে ল'ব পাৰিব, এইটো দেই। এনেকুৱা হ'ব থুৰিয়াযোৰ বা হেণ্ডৰিং দেখাবচোন প্লিজ। ৰঞ্জু বৰা, মই অলৰেডি হেণ্ডৰিং ষ্টাৰ্টিঙতে দেখালোঁ, মোৰ লাইফো ফিনিচ হোৱাৰ পাছত তুমি চালে গম পাব। চ' এইটো হৈছে থুৰিয়া, আপোনালোকে জানে কেনেকৈ পিন্ধে, এনেকৈ আৰু বেক চাইডত এনেকৈ পিন্ধে, আৰু ইয়াৰ প্ৰাইচটো টুডেজ দুদিনৰ কাৰণে অফাৰ আছে অনলি 2200, 2200 টকা। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব, শ্বিপিং ফ্ৰী হয়, আসামত শ্বিপিং ফ্ৰী, আউট অফ আসাম হ'লে 150 শ্বিপিং চাৰ্জ হয়। আৰু ৰেডত দেখালোঁ, ৰেডটো হৈছে 2200, আৰু 2200 ব্লেকত দেখাইছোঁ দেই, ব্লেকত দেখাইছোঁ, 2200 টকাকৈ হৈছে থুৰিয়া। চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব, এইটো ব্লেকত, এইটো হৈছে কলাত, মানে ব্লেক কালাৰত হ'ব এইটো, এইটো ডিজাইনৰ হ'ব, পিন্ধিলে এনেকুৱা লাগে, থুৰিয়াটো এনেও ইউনিক লাগে পিন্ধিলে। চ' প্ৰাইজেছ, ইয়াৰ প্ৰাইচটো হৈছে অনলি 2200, 2200। চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব, এইটো মই দেখালোঁ ব্লেকত, তাৰপিছত ৰেডত, আৰু এটা দেখাইছোঁ মাল্টি কালাৰ, তিনিটা কালাৰ এভেইলেবল আছে, মাল্টি কালাৰটো চব কাপোৰৰ লগত মিলে, ইভেন আপুনি গলপতাৰ লগতো এনেই পিন্ধিব পাৰে, এইটো দেই, এইটো এইটো হৈছে মাল্টি কালাৰ চাব পাৰে, আৰু ইয়াৰ প্ৰাইচটো ছেম প্ৰাইচ 2200 ফৰ টুডে, আজি কাৰণে অফাৰ আছে, আই থিংক কোমোৰ অক্টোবৰ দুদিন কৰি দিছোঁ, কাইলৈকে হ'ব 2200, মাল্টি কালাৰত পাব, ৰেডত পাব, ব্লেকত পাব, কালাৰবোৰ কম্বিনেশ্যন দেখাই দিছোঁ, বা অনলি চিম্পল ছেট এটা দেখাওকচোন, অনলি চিম্পল মানে বুজা নাই, চ' এইটো ৰেডত, এইটো ব্লেকত, আৰু এইটো এটা মাল্টি কালাৰত, প্ৰাইচ ইজ অনলি 2200। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। চিম্পল ছেট মই দেখাই গ'লোঁ 1600 টকীয়া ষ্টিল, আৰু পাট ছেট যদি লাগে পাট ষ্টেল ষ্টিল এভেইলেবল আছে, বহুতখিনি আছে, পাট ছেট ল'ব পাৰিব, পাট ছেট বহুতেই সুধি আছে, ৰ'বচোন আজি চাই দিওঁ মই বাৰু দেই। অ'কে
আপনাদের বহুতে পাটসেটর কথা সুদি আছে মোক তেতিয়ালে এটা কাম করো মানে আপনাদের পাটসেটর কথা যেটা কয়ে আছে পাটসেট আজি মানে আপনাদের অফার দি দিছো আপনাদের 1500 লব পারিব পাটসেট লাগলে লই লব পারিব ইনস্ট্যান্ট বুক করব লাগে দুদিন অফার দিছো আজি আর কাইলে বা মরিগাঁওত আপনার আপনার কুরিয়ার আহে নাকি অ যায় যায় সব জায়গাতে যায় কুরিয়ার সার্ভিস সবতে আছে খালি জেনিবা জাপি সেট সাম্বা ওকে আজি পাটসেট আপনার অফার দিছো যদি লাগে লো পারিবা 1500 টাকা 1500 যদি লাগে লই লব পারিবা পাটসেটের কথা বহুতে কয়ে আছে সো এইবর হয়েছে পাটসেট এইটু আর আজি এই অফার দিয়ে দিছো অনলি 1500 1500 টাকা আজি গমেই নাপালো লাইভ অহা গুড আফটারনুন বা গুড আফটারনুন ক্রিস্টি মই নকাকে আহিলো আজি বহুতে গম নাপায় ইনস্ট্যান্ট মন গোল কারণে ফ্রি আসিল একচুয়ালি এই কারণে গুছি আহিলো এই পাটসেট 1500 সো যদি লাগে লব পারিব রেডত আছে বড় ধুনিয়া থ্যাংক ইউ রূপরেখা ইনস্ট্যান্ট বুক করব খালি আর স্ক্রিনশট করব মোক ব্ল্যাকত পাব রেডত পাব ব্লুত পাব বাস এই তিনটা কালারে অকল এভেলেবল আছে দেই এইব এই এটা ব্ল্যাকত হয়েছে মানে একলগে আপনার লগা পিনি দেখাইছো দিয়ে ব্ল্যাকত আছে অনলি 1500 সো যদি লাগে স্ক্রিনশট করব দেই এইটু ব্ল্যাক রেড এন্ড দ্য লাস্ট ওয়ান ইজ ব্লু কালার হাই বা লাইভ সদায় চাও কিন্তু লব পারা নাই ওকে একো নাই আপনি চাই যাব এনেকে ধুনিয়া ধুনিয়া কমেন্ট দি যাব মিনসে লট এইটু এইটো এটা আছে ব্লু কালার দেই মই এনেকে উপর আপরিকে পিনিছো গোটেখিনি দেই এইটো হয়েছে 1500 ইচ হয় তিনটাই হয়েছে 1500 ফর টুডে অফার সো যদি লাগে লব পারিব 1500 বহুত ভাল লাগিছে থ্যাংক ইউ রিজু এইটো 1500 ইচ হয় ব্লুত পাব রেডত পাব আর ব্লুত কি কয় এইটো সরি রেডত ব্লুত আর ব্ল্যাকত পাব সো যদি লাগে স্ক্রিনশট করব কি খবর বা সুমন মোর ভাল তোমার কি খবর ভালে আছা তুমি সো এয়া দেখালো মই 1500 সো যদি লাগে আপনাদের আজি বুক করব অফার দিছো দুদিনের কারণে দিছো কালিলেকে অফার দিয়ে দিছো 1500 লব পারিব পাটসেট এনেটো পাটসেট 1600 হয় সো যদি লয় আপনাদের 1500 লব পারিব মন গেলে আপনাদের রেড ব্ল্যাক গ্রিন রেড ব্ল্যাক ব্লু তিনটাই লই থাকব 1500 অকল বড় বেশি নহয় সো এয়া দেখালো মই পাটসেট অনলি 1500 আপনাদের 1500 জুয়েলারি বিচারি থাকে সো লব পারিব 1500 ইয়ারিং আছে নি লগত আছে আছে ইয়ারিং আছে সিম্পল টপ নহয় তোমার ইয়ারিং হব মই দেখাই দিছো ইয়ারিং অনলি 1500 ইনস্ট্যান্ট বুক করব খালি রাখি থ নহব খালি কারণ রাখি থলে বেলেগকো লাগে যে এয়া এইটু ইয়ারিং হব একদম সিম্পল টপত হব এয়া অনলি 1500 1500 মোরও ভালে বা আপুনি মোক খবর সুদিলে মোর বহুত ভাল লাগে হয় নাকি সুমন ঠিকই আছে বারো সুদিব লাগে ন তুমিও যেটা কি করে আসা কেন আসা তোমার ইনসিডেন্টটা হয়ে গেল বলে শুনেছো নাকি বোলো সুদোসন কেন ঠিকই আসা নে সো কে এইখানে দেখালো পাটসেট 1500 সো যদি লাগে ইনস্ট্যান্ট বুক করব মোর দোকানের কারণে লব পারিম নে লব পারিব পারিব পড়া যাব রাখিম বলে কলেও স্টক রাখিব পারিব আপনাদের এভেলেবল স্টক আছে আপনাদের নিজে আহি নিজে চাই যাব বা পূজাত এটা লম বলে আশা আছে সো লমে ওকে নিবেদিতা লবা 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 লই মন গলে ললেই হল তারপর এটা গেজরা দেখাই দিও গেজরা একদম বেশি নাই অকল দু পিস আছে অনলি 2 পিস 3400 সো যদি লাগে লব পারিব অকল 2 পিস এভেলেবল আছে ইনস্ট্যান্ট বুক করব দেই এইটু এইটু হয়েছে গেজরা আর প্রাইস ইজ অনলি 34 3400 সো যদি লাগে ইনস্ট্যান্ট বুক করব 34 দে অনলি 34 আইনি আইনি 34 বর্তমান এইটু 34 থ্যাংক ইউ সো মাচ ডিয়ার বা ওয়েলকাম এইটু 3400 মাত্র দে যদি লাগে আপনার ইনস্ট্যান্ট বুক অকল 2 পিসে আছে আইনি ও ইনি নহয় সরি হব হব ওই ইনিক মাতি দিলে হয় অকমান আপনারপা লওয়া সেটটো বহুত ধুনিয়া লাগিছে মায়ে কৈছে থ্যাংক ইউ নিবেদিতা লটস অফ লভ ভাল লাগে আপনাদের ইমান ধুনিয়া ধুনিয়াকে ফিডব্যাকবো দি যায় আপনাদের ললেও লগা লগ ফিডব্যাক দিয়ে থ্যাংক ইউ সো মাছ পারিলে আপনাদের মোট পেজতো দি যাবসন আপনাদের ফিডব্যাকবো শেয়ার করব আপনাদের কেনেকুয়া পায় বা রেটিং করব মোর মোর আই মিন মোর পেজত হাই বা হাই রিনু আপনার ফোন নম্বরটো দিবাসন রিড জু ওকে 700-233-6549 পানী গ্লাছ আনিব লাগে বিয়া লাগিছে ওকে সো 700-233-6549 আর এইটু ফুলিজ হয়েছে অনলি ইয়ার প্রাইস হয়েছে 34 ওকে 3400 হয়েছে ইয়ার প্রাইস সো যদি লাগে ইনস্ট্যান্ট বুক করব হাই বা হাই রিনু আপনার ফোন নম্বর ওকে ওকে সরি হ্যাঁ 700-233-6549
700233 লাষ্টত 65 আৰু 49 হয়। মই পিন পোষ্ট কৰিয়ে থৈছোঁ, আপোনালোকে চাব পাৰে। শ্বেয়াৰ কৰিলোঁ বা অ'কে সুমন। চ' 700233 6549 আৰু এইটো প্ৰাইচটো 34, অকল 2 পিচ আছে। যোনে বুক কৰিব তেওঁ পোৱা যাব। চি অ' ডি কাইলৈ যোৰহাটত আছে আৰু পৰহিলৈ আছে, মানে 2 ডেজ চি অ' ডি হ'ব যোৰহাটত মানডে এণ্ড টিউজডে, আৰু গোলাঘাটত চি অ' ডি আপোনালোকে ৰেগুলাৰ পাব। খালি আপোনালোকে আগতীয়াকৈ মোক হোৱাটছএপ কৰি থ'ব, তেতিয়া মই পঠাই দিবলৈ আপোনালোকক পাৰিম। এয়া 3400 হৈছে এইটো গেজেৰা, এটা নৰ্মেল চাইজৰ গেজেৰা হয়, অনলি 34। বা এদিন খাৰু কি খাৰু চাবা নিবেদিতা কোৱাচোন, পাট খাৰু চাবা নে মুঠি খাৰু চাবা। খাৰু কালেকশ্যন মই একদম এবাৰ মানে একদম মানে বেছিকৈ ছেটবোৰ বনাই থকা হৈছে যে এই খাৰু একেবাৰে বনোৱা নাই, অ' বনাব লাগিব। হয় খাৰু বনাবলৈ দিছোঁ, মানে হোৱাগৈ নাই ডাঙৰ মানে। অ'কে দেন, মই এতিয়া কেঁচুৱা দেখালোঁ, অলৰেডি প্ৰাইচটো মই অলৰেডি মেনশ্যন কৰি দিছোঁ। প্ৰাইচটো হৈছে 3400, আৰু ইয়াতকৈ যদি ডাঙৰ লাগে মানে লাৰ্জ চাইজটো লাগে তেতিয়াহ'লে তাৰ প্ৰাইচটো হ'ব 5000 দিছোঁ আজি, চৰি 5200 দিছোঁ আজি। বা আজি তোমাক বহুত কিউট লাগিছে, থেংক ইউ, দিছ ইউ লটছ অফ লাভ। এইটো এটা হৈছে বিগ চাইজ, হা এইটো হৈছে বিগ চাইজৰ গেজেৰা, আৰু এইটো চাইজটো এনেকুৱা হ'ব। হাই বা আজি প্ৰথম চালোঁ লাইভ, ভাল লাগিলে, থেংক ইউ দীপশিকা, লটছ অফ লাভ, মষ্ট ৱেলকাম টু ৰাজশ্ৰীজ কালেকশ্যন। পাৰিলে মোৰ পেজটো ফ'ল' কৰি ল'ব। আপোনালোকে যদি ফাৰ্ষ্ট চাইছে দেন কাইণ্ডলি ফ'ল' মাই পেজ এণ্ড ডু শ্বেয়াৰ। বা আপোনাৰ ঘৰ ক'ত? মোৰ ঘৰ যোৰহাট মৰিয়নী, যোৰহাট মৰিয়নী হৈছে মোৰ ঘৰ। গামখাৰু পাম নেকি? গামখাৰু মানে তিনিটা শিলিখা মুঠি খাৰু মোৰ ওচৰত আছে, খালি ডাঙৰ চাইজ যিবোৰ গামখাৰু বুলি কয় সেইবোৰ মোৰ ওচৰত এতিয়ালৈকে হোৱা নাই, বনাবলৈ দিছোঁহে মানে। মুঠি খাৰু আছে নি? আছে আছে, গৌতম মুঠি খাৰু আছে, নিশা আছে। চ' এইটো লাৰ্জ চাইজৰ হয় আৰু প্ৰাইচটো হৈছে 52। চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰিব, আৰু ইয়াতকৈও ডাঙৰ এটা আছে, সেইটো আপোনালোকে 56 পাব। বাইদেউ আপুনি ইমান ধুনীয়া, থেংক ইউ চিনু, লটছ অফ লাভ। চ' এইটো দেখালোঁ, যদি লাগে ইনষ্টেণ্ট বুক কৰিব, 5000 আছে আৰু 5600 আছে। মুঠি খাৰু দেখাওঁ নেকি? অ'কে, চবেই মুঠি খাৰু চাম কৈ আছে। অ'কে দেন, মই মুঠি খাৰু দেখাই দিছোঁ আপোনালোকক, মুঠি খাৰু। অ'কে দেন, মুঠি খাৰু দেখাওঁ ল'ব, আপোনালোকে চাওঁ চাওঁ কৈ দিছে, যিটো চাম বুলি ক'ব মোক কৈ দিব, আপোনালোকক মই দেখাই দিম। মুঠি খাৰু ন, বিউটিফুল, থেংক ইউ জুৰি প্ৰভা। মৰ্ণিং টাইমটো একচুৱেলি বহুতৰ অনলাইন ক্লাছ থাকে ল'ৰা ছোৱালীবোৰৰ, বা বহুতে নিজক লৈ মানে বহুতত বিজি হৈ থাকে, চ' এইটো কাৰণে বহুতে গমেই নাপায় যে লাইভ সময় নাপায় একচুৱেলি চাবলৈ। বাট মই আজি ফ্ৰী হ'লোঁ কাৰণে গুচি আহিলোঁ। বা পূজাৰ আগত কেনেকৈ পাম? পূজাৰ আগত পাই যাবা কুৰিয়াৰ, যদি তুমি চি অ' ডি বিচাৰোঁ যোৰহাটত আৰু গোলাঘাটত চি অ' ডি হ'ব, অৰ এলছ যদি তোমাক ঘৰ এড্ৰেছত লাগে দেন ইউ হেভ টু পে থ্ৰ মানে একাউণ্ট ডিটেইলছ, ইউ হেভ টু পে থ্ৰ মানে পে'মেণ্ট কৰিব লাগিব থ্ৰ একাউণ্ট ডিটেইলছ দি, বা বেংক ট্ৰেঞ্চফাৰ অপশ্যন আছে এভেইলেবল, তাৰপিছত মই তোমাক চেণ্ড কৰিম থ্ৰ ডি টি ডি চি কুৰিয়াৰ ছাৰ্ভিছত। আৰু তাৰপৰা দুদিন বা এদিনত পাই যাবা, কেতিয়াবা হাৰ্ডলি 3-4 দিন লাগে। আজি ফাৰ্ষ্ট আহিলোঁ আপোনাৰ লাইভ চাইছোঁ, থেংক ইউ কৰিলোঁ দিয়ে বা দীপশিকা, অ'কে হাই। বা আজি কপাৰ বেষ্টৰ গহনা লাইভ আনিব বুলি কৈছিল যে কেতিয়া আহিব? হয় মানে ইভিনিঙত অহা কথা আছে, মোৰ বাগৰাকী অহা কথা আছে, যদি ইভিনিঙত মোৰ বা আহি যায় তেতিয়া মই কপাৰ বেষ্ট আপোনালোকক শ্ব' কৰিম, কাৰণ আপোনালোকে ইমান কৈ থাকে কপাৰ বেষ্টৰ জুৱেলাৰী দেখাবলৈ, চ' আপোনালোকে যেনেকৈ কয় তেনেকৈ মই আপোনালোকক ফুলফিল কৰিম। চ' সেইকাৰণে আজি মই ইভিনিঙত আকৌ লাইভ আহিম, মই ইয়াতে কৈ দিছোঁ, যদি আহে মানে দেই, মই যদি তেওঁ আহি পায় তেতিয়া মই লাইভ আহিম শ্ব'ৰ, কাৰণ তেওঁ ইয়াৰ পৰা নহয়, তেওঁ ডিব্ৰুগড়ৰ পৰা আহিব। চ' তেওঁ আহে যদি মই আপোনালোকৰ ওচৰত লাইভ আহিম, অৰ এল যদি আজি নহয় তে নেক্সট ডে' হ'লেও আপোনালোকৰ ওচৰত আহিম, মই জনাই দিম আগতীয়াকৈ। লকাপ্ৰাছ একেবাৰে নাই, লকাপ্ৰা আউট অফ ষ্টক দেই, বহুত ধুনীয়া ধুনীয়া লকাপ্ৰাছ ছেট আহিছিলে আপোনালোকক দেখাইছিলোঁ। মোৰ ইয়াত ছেটবোৰ কি হয়, ইনষ্টেণ্ট বুক হৈ যায়, আজি লাইভ আহোঁ নেক্সট ডে' নগালক চব কুৰিয়াৰত গুচি যায়, সেইকাৰণে আপোনালোকক দেখাবলৈ নহয়। কিমান লকাপ্ৰাটো মই এদিনো নাথাকে একচুৱেলি, লগালগ ইনষ্টেণ্ট বুক। টাইমটো কৈ দিয়ক বা টাইমটো পল্লৱী, মই মানে সুধিব লাগিব তেওঁ ক'ত পাইছেহি, যদি পাইছেহি তেতিয়া মই লাইভ আহিয়ে যাম, তোমাক কৈ দিম বাৰু। মই ধুনীয়া কালেকশ্যন বা, থেংক ইউ হিমাশ্ৰী। অ'কে, মুঠি খাৰু লৈ বহিছোঁ, মুঠি খাৰু নতুন ষ্টক দেই, এইবোৰ দেখাই দিছোঁ চব। এইবোৰ হৈছে মুঠি খাৰু, পাটখাৰু নিউ ষ্টক হয়, এইবোৰ চব চিলভাৰ বেষ্ট হয়, পিয়'ৰ চিলভাৰ, গ'ল্ড পলিচৰ হয়, এইবোৰ চব চিলভাৰৰ ওপৰত হয়, চিলভাৰ হোল লাইফ গেৰেণ্টি হয়, ৰিপলিচেবল হয়। যদি বাই চান্স কালাৰটো অলপ ফেড হৈছে দেন ইউ কেন ৰিপলিচ, আপুনি ৰিপলিচ কৰিব পাৰিব, অৰ এলছ ইয়াৰ মেটেৰিয়েল যিটো হয় সেইটো পিয়'ৰ চিলভাৰৰ ওপৰত হয়। এয়া মুঠি খাৰু হয়, প্ৰাইচটো মই আপোনালোকে জানেই বাৰু, এটা প্ৰাইজেই হয় মুঠি খাৰু। নাইচ, ভেৰি নাইচ মেম। গোলাঘাটত কোন ঠাইত পাম? গোলাঘাটত চি অ' ডি হ'ব, হা বাছ ষ্টেণ্ডত হ'ব, বাছ ষ্টেণ্ড কাল মোৰ ইয়াৰ পৰা বাছতে পঠাই দিওঁ একচুৱেলি, মোৰ যিখন আমাৰ চিনাকি বাছ থ্ৰক তেওঁৰ থ্ৰ দি পঠাওঁ। চ' বাছ ষ্টেণ্ডত আপোনালোকে চি অ' ডি ল'ব পাৰিব, চব জেগাটো দিয়া পচিবল নহয়, যদি তাৰ পৰা আহি আপোনালোকে কালেক্ট কৰিব পাৰে দেন অ'কে অ'কে বা থেংক ইউ। চি অ' ডি কাৰ্বি আংলঙত হয়, কাৰ্বি আংলঙত নহ'ব, তোমাৰ ইমান দূৰত দিবলৈ কোনো নাই অ'।
সিঙ্গল ইয়াৰিং হ'ব নেকি, এইযোৰহে যি আছে মই পিন্ধি আছোঁ 1800 1800 টকা। চ' মুঠিখাৰো দেখাইছোঁ, ডিজাইন বহুত আছে, ভেৰাইটিজ আছে, আপোনালোকে ডিজাইন এইটো ডিজাইনৰ পাব, বাট এনেকুৱা কিছুমান পাব, ডিজাইন বহুত আছে। প্ৰাইচটো এপাটত 2500 হয়, 2500 হয়, আৰু যোৰা ল'লে 5000 হয়। এয়া দেই বহুত ডিজাইন ডিজাইন মুঠিখাৰো আছে, এয়া সবৰে ডিজাইন বেলেগ বেলেগ, এফালে এনেকুৱা টাইপৰ আছে আৰু এইটো ছাইডে এনেকুৱা ফুল কাটিঙৰ আছে, আৰু এইবোৰ চব 2500 এপাটত, আৰু যোৰা ল'লে 5000 পিয়'ৰ ছিলভাৰৰ ওপৰত হয়, ছিলভাৰ হোল লাইফ গেৰেণ্টি হয়। আৰু এটা ডিজাইন দেখাই দিছোঁ, এনেকুৱা ডিজাইনৰ হ'ব, তেজপুৰত পাম নি, চি অ' ডি কৰিব পাৰিম নি, চি অ' ডি নহয় লক্ষী, যদি তুমি একাউণ্ট পে'মেণ্ট কৰা, হা আগতেতো মোৰ চি অ' ডি চবতে আছিলে, হয় আগতে চি অ' ডি চবত আছিলে, বাট এতিয়া তোমাৰ চাই লওঁ যদি পাৰোঁ পিছত কৰোৱা। মানে কি হয়, চি অ' ডি বস্তুটো কি হয় আপোনালোকক মই ক্লিয়াৰিফাই কৰি দিছোঁ, মানে কিছুমানে কয় যে মই চি অ' ডি কৰিম, আপুনি বস্তুটো পঠাই দিব, মই মাজত চি অ' ডি অল অভাৰ মানে ইণ্ডিয়া অল অভাৰ ইণ্ডিয়া কৰি দিছিলোঁ, চি অ' ডি চবতে দুই এগা এটা জেগাত কি কৰিলে তেওঁলোকে, মই বস্তু ইয়াৰ পৰা পঠাই দিলোঁ, আমি যেতিয়া ইয়াৰ পৰা এটা বস্তু পঠাওঁ তেওঁলোকে, আজি আপুনি পে' কৰি থৈছে, ছাপ'জ আপুনি 500 পে'মেণ্ট কৰি থৈছে এডভান্সত, তাৰপাছত আপোনাক মই পঠাই দিছোঁ, মাত্ৰ আপোনাৰ সেই 500টো আছে যেতিয়া ইউ হেভ টু ৰিচিভ, আপুনি ৰিচিভ কৰিবই লাগিব, বা ইউ মাষ্ট, কাৰণ আপুনি জানে যে মোৰ পইচাটো তাত সোমাই আছে, তেতিয়া আপুনি হাৰি বাৰিলি হ'লেও আপোনালোকে ৰিচিভ কৰিব পাৰ্চেলটো, বা যদি আপোনালোকে এটা ছিংগল পেনীও দিয়া নাই তাত, এটকা এটাও আপোনালোকে মানে পইচা ভৰাই দিয়া থোৱা নাই, আৰু মই ইয়াৰ পৰা আপোনালোকে পঠাই দিম, তেতিয়া আপোনালোকে কি বুলি ক'ব, আজি মই ল'ব নোৱাৰিম, আজি মই ঘৰত নাই। আকৌ যদি কুৰিয়াৰ বয়টো আপোনালোকক ঘৰত ডেলিভাৰ দিবলৈ আপোনাৰ নিজৰ ঘৰলৈ যায়, ড'ৰ ষ্টেপত থাকে, আৰু সেইটো সময়ত যদি আপুনি কয় যে আজি মই ল'ব নোৱাৰিম, মই কাইলৈ ল'ম, সেইটোতো নহ'ব ন। চ' সেইটো কাৰণে মই চি অ' ডিটো অপশ্যনটো এভেইলেবল নাইকিয়া কৰি দিলোঁ, বিকজ অফ সেইটো প্ৰব্লেম ফেচ কৰাৰ কাৰণে। চ' যদি আপোনালোকে এডভান্স এটা পে' কৰে, ছাপ'জ 200 দি থৈছে, তেতিয়া আপোনালোক চৰি 500 দিলে, তাৰপাছত আমি পঠাই দিম, তেতিয়া বাকীখিনি আপুনি কেছ অন কৰিব পাৰিব, আৰু সেইটো মই এতিয়া নকৰোঁ, সেইটো পূজা পিছতহে কৰিম মই, বা দেৰগাঁৱত চি অ' ডি, দেৰগাঁৱত গোলাঘাটত হ'ব, যোৰহাটত হ'ব, খালি মই এইবোৰ জেগাত চি অ' ডি এতিয়া দিব নোৱাৰোঁ, আৰু যদি মোৰ কোনোবা ইয়াৰ পৰা যোৱা মানুহ থাকে তেতিয়া মই তেওঁলোকৰ হাতত দি পঠাই দিওঁ, আপুনি ৰিচিভ কৰিব পাৰিব। মীনা কৰা মুঠিখাৰো নাই, অ' মীনা কৰা মুঠিখাৰো চব শেষ হৈ গ'ল, নাই, অকল এইকেইটা খাৰুৱে আছে, প্ৰাইচবোৰ হৈছে 2500 পেয়াৰ। চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব, নলবাৰীত হ'ব নেকি, নলবাৰীত তোমাৰ চি অ' ডি নহয়, একাউণ্ট পে'মেণ্ট কৰিলে থ্ৰ' ডি টি ডি চি পঠাই দিওঁ, আৰু যদি চি অ' ডি লাগে তেতিয়া ইউ হেভ টু পে' মিনিমাম 500 এডভান্স, তাৰপিছত ৰিমেইনিংটো তোমালোকে কেছ অন কৰিব পাৰা, অপশ্যন এভেইলেবল আছে। এয়া 2500 এপাটত, যোৰা ল'লে 5000, যদি লাগে স্ক্ৰীনশ্বট কৰিব, বহুতখিনি কালেকশ্যন আছে মুঠিখাৰো, আৰু এপাত আছে এনেকুৱা পূৰা ছিলভাৰ গ'ল্ডত আছে, ইয়াত কিন্তু ছিলভাৰটো শ্ব' হোৱা নাই, ছিলভাৰৰ ওপৰতো গ'ল্ড পলিচ কৰা আছে, আৰু এইটো 2700 2700 হৈছে ইয়াৰ প্ৰাইচ, আৰু এনেকুৱা মোৰ ওচৰত অকল এপিচে ষ্টিলে আছে, এপিচে আছে, চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব, এইবোৰ দেই এইবোৰ এভেইলেবল ষ্টক আছে। আৰু খাৰু চাম কৈছে, আৰু খাৰু কিবা আছে নি, মই ইয়াত চাই লৈছোঁ, অঁ এনেকুৱা খাৰু পাব আপোনালোকে, ধানচিৰা খাৰু বুলি কয় এইটো, এইটো কিন্তু গ'ল্ড পলিচৰ হয়, মীনা কৰা হয় ধানচিৰা খাৰু, আৰু এইটো প্ৰাইচটো 4800 পেয়াৰ হয়, ফল্ডিং ছিষ্টেম হয়, এনেকৈ কৰি পিন্ধিব পাৰে, প্ৰাইচ ইজ অনলি 4800, আৰু এপাত ল'লে আপোনালোকে 2400 হ'ব, আৰু যদি যোৰা লাগে তেতিয়াহ'লে 4800 4800। ভাল লাগিছে বা, থেংক ইউ জুমি। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব, এইবোৰ এযোৰহে আছে খালি 4800, চ' চুইট বা, থেংক ইউ শিখামণি, লটছ অফ লাভ। এইটো প্ৰাইচ ইজ অনলি 4800 পেয়াৰ, অৰ ছিংগল হ'লে 2400, এইটো ছিলভাৰত হয় কিন্তু দেই এইটো। আৰু খাৰু নাই, আৰু পাট সোণৰ আছে, পাট সোণৰ যদি লাগে এইটো, এইটো কিন্তু পূৰা পাট সোণৰ হয়, ইয়াত কিন্তু ষ্টোন আছে, ধানচিৰা খাৰু দুযোৰ দুটা কোৱালিটি দেখাইছোঁ ইয়াৰ চক, এইটো হৈছে ছিলভাৰ বেছ, ইয়াৰ ওপৰত মীনা কৰা, আৰু এইটো দেখিছে পাট সোণৰ দেই, এইটো ষ্টোন আছে চাপ চাৰিওফালে, এইটো ৰন্থলী মেড হয় আৰু এইটো বৰপেটীয়া মেড হয়, দুটা কিন্তু বেলেগ বেলেগ, দেখিছেনে আপোনালোকে, এইটো প্ৰাইচটো হৈছে 4800, কাৰণ লাইট ৱেটৰ হয়, মীনা হয়, আৰু এইবোৰ কিন্তু ষ্টোনৰ হয়, আৰু ইয়াৰ ওপৰত সোণ লগোৱা আছে, চ' এইটো প্ৰাইচ 8000 পেয়াৰ, এইটো 8000 যোৰা হয়, এপাটত 4000, আৰু আপোনালোকে পেয়াৰ ল'লে 8000। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব, আৰু এনেকুৱা যদি মাল্টি কালাৰত লাগে, মাল্টি কালাৰ ইজ অলছ' এভেইলেবল, বৰ ধুনীয়া কালেকশ্যন, থেংক ইউ অঞ্জনা। বা নগাঁৱত চি অ' ডি, নগাঁৱত চি অ' ডি নহয়, অ' চি অ' ডি অপশ্যন নাই, যদি একাউণ্ট পে'মেণ্ট কৰা থ্ৰ' ডি টি ডি চি পঠাওঁ, দুদিন বা তিনিদিনত নিজৰ ঘৰত পোৱা যায়। চ' এইটোতে দেখাইছোঁ মাল্টি কালাৰ দেই, এইটো পাট সোণৰ হয়, আৰু ছেম প্ৰাইচ 8000, ফল্ডিং ছিষ্টেম হয়, খুলি পিন্ধিব পৰা, মোক লাগিছিলে, মোক হোৱাটছএপ কৰিবা, পিন পোষ্ট কৰি থোৱা আছে মোৰ নম্বৰটো, এইটো এইটো হৈছে ষ্টোনৰ, প্ৰাইচ ইজ অনলি 8000 পেয়াৰ, ছিংগল ল'লে হ'ব 4000। আপোনাৰ সকলো গহনা ভাল লাগে, থেংক ইউ জেচমিন, হাই বা, মোৰ দেৰি হ'ল চাগে, মই নোকোৱাকৈ আজি লাইভ আহিছোঁ, ষ্টিল আপোনালোকে বহুতেই চাই আছে ধৰক, থেংক ইউ ছ' মাছ, মই কোৱা নাছিলোঁ আজি লাইভ আহিম বুলি, বাট হ'লেও আপোনালোক বহুতখিনি আছে, থেংক ইউ ছ' মাছ ওৱান্স এগেইন।
এইটো এটা হিলিখা খাৰু দেখাইছো পুৰা গোল্ড পলিছড হয় ইয়াত কোনো মিনা নাই নাহি ইয়াত কোনো বেলেগ কালাৰ আছে ইয়াত আছে অকল পুৰা গোল্ড পলিছড পুৰা হিলিখা খাৰু হয় আৰু এইটো প্ৰাইচটো হৈছে আপোনালোকে আজি ল'লে অফাৰত পাব আজি যদি আপোনালোকে লয় তেতিয়াহ'লে 4600 পেয়াৰ পাব 4600 জোৰা পাব এপাত এনেকৈ এপাতকৈ বা জোৰাকৈ ল'ব পাৰিব আৰু এপাতকৈ ল'লে ইয়াৰ প্ৰাইচটো 2400 হ'ব আৰু যদি জোৰাকৈ লয় 4600 পেয়াৰ হিলিখা খাৰু 2.2 আৰু 2.4 চাইজ এভেইলেবল আছে চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব 4600 পেয়াৰ খাৰু বা সিমানখিনি আছে আৰু এযোৰ খাৰু আছে এইটো ইয়াৰো অকল এপিচ আছে বৰ এযোৰ আছে এযোৰ বৰ ধুনীয়া হয় আৰু ইয়াৰ প্ৰাইচটো হৈছে 3800 3800 পেয়াৰ চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব এইটো 3800 পেয়াৰ হয় ষ্ট'নৰ হয় যিটো পাটখাৰু হয় পাটখাৰুটোৰ নিচিনাকৈ চিম্পলত কৰা হৈছে এয়া মই COD ল'ম বা তেজপুৰত COD নহয় পৰি যদি COD লোৱা তেতিয়াহ'লে তুমি এডভান্স এটা পে' কৰিব লাগিব বাকীখিনি ৰিমেইনিংখিনি তুমি মোক তাতে থ্ৰু কুৰিয়াৰ যেতিয়া ডেলিভাৰী বয় ডেলিভাৰী কৰিবলৈ যাব তাৰ হাতত দিলে হ'ব বাট ইউ হেভ টু পে' মিনিমাম 500 এডভান্স অৰ এল COD নহয় নহ'লে আকৌ ৰিটাৰ্ণ হৈ গ'লে বিৰাট প্ৰব্লেম হৈ যায় সেইটো কাৰণে বা মই আজি হোৱাটছএপ কৰিম অ'কে অঞ্জনা কৰিবা এইটো মোৰ পিন পোষ্ট কৰি থোৱা আছে মোৰ নাম্বাৰটো কাইণ্ডলি যাতে আপোনালোকে মোৰ নাম্বাৰটো ছেভ কৰি থয় ছেভ কৰি থ'লে কি হয় মোৰ নতুন আপডেটছবোৰ আপোনালোকে ৰেগুলাৰ ষ্টেটাছত চাবলৈ পাব নতুন কি আহিছে বা কোনখিনি অফাৰত আছে বা নতুন নিউ ষ্টক কি আহিছে সেইখিনি আপোনালোকে ৰেগুলাৰ আপডেটছ পাব নট অনলি ডেট সেইখিনিয়ে নহয় আৰু আপোনালোকে কি মই ক'ত ক'ত ডেলিভাৰী হ'ব ইনষ্টেণ্ট মোৰ গুৱাহাটী COD হ'ব পাৰে বা কেতিয়াবা গুৱাহাটী হ'ব পাৰে কেতিয়াবা ডিব্ৰুগড় COD হ'ব পাৰে বা শিৱসাগৰ হ'ব পাৰে তিনিচুকীয়া হ'ব পাৰে চ' সেইখিনি আপোনালোকে যদি আগতীয়াকৈ জানিব বিচাৰে তেতিয়া কাইণ্ডলি মোৰ হোৱাটছএপটো যিটো মই নাম্বাৰ পিন পোষ্ট কৰি থৈছোঁ সেই নাম্বাৰটো আপোনালোকে ছেভ কৰি থ'ব চ' কাইলৈ যদি COD হয় তেতিয়া আপোনালোকে কি কৰিব মই তাত ষ্টেটাছত অলৰেডি মই দি দিম যে টুমৰ' দেয়াৰ উইল বি COD চ' টুমৰ' COD এভেইলেবল এট যোৰহাট ডিষ্ট্ৰিক্ট চৰি ডিব্ৰুগড় তিনিচুকীয়া আমগুৰি এনেকৈ চব পিনে তেতিয়া আপোনালোকে এলাৰ্ট হয় আগতীয়াকৈ জানিব যে COD আছে তেতিয়া আপোনালোকে লৈ ল'ব পাৰিব সেইটো কাৰণে পাৰিলে ছেভ কৰি থ'ব মোৰ নাম্বাৰটো এয়া দেখালোঁ দুটাৰ ডিজাইন বেলেগ বেলেগ 3800 পেয়াৰ আৰু এইটো হৈছে 4600 পেয়াৰ 4600 এপাতত 2300 দেই পাত খাৰু কালি দেখাইছিলোঁ মই চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰিব আৰু এইটো হৈছে পুৰা পিংকত ইয়াৰ কিন্তু হোৱাইট ফ্লাৱাৰ নাই পুৰা পিংকত সৰু পাত খাৰুডালৰ প্ৰাইচ কিমান হৈছিল বা 3800 3800 জোৰা মানে পেয়াৰটো এইটো আহিছে নি এইটো আৰু ইয়াৰ এপাতৰ প্ৰাইচটো হৈছে 2400 পুৰা পিংক ষ্টনৰ হয় আৰু যদি পেয়াৰ এইটো কিন্তু সৰু হাতেই এইটো 2.2 হ'ব গৌতম কপাৰ বেছ আছে কপাৰ বেছ আপোনাক মই ইভিনিঙত দেখাম মই ইভিনিঙত কপাৰ বেছ দেখাম আজি আপোনাৰ মোৰ কালেকশ্যন নহয় আপোনাক দেখাম মই অহা কথা আছে আপোনাক মই তেওঁৰ থ্ৰুদি আপোনালোকৰ ওচৰত মই প্ৰেজেণ্টেশ্যন কৰিম এয়া হাই বা ভাল লাগিছে খাৰুযোৰ থেংক ইউ এইটো এইযোৰ দেখালোঁ মই ইয়াৰ প্ৰাইচটো হৈছে 5000 চৰি 48 4800 পুৰা পিংকত হয় দেই কমপ্লিট পিংকত ইয়াত কিন্তু হোৱাইট ফ্লাৱাৰ নাই আৰু মই হোৱাটছএপ কৰিম দেই অ'কে মনো কৰিবা আৰু এইটো 4600 পেয়াৰ আৰু এটা দেখাইছোঁ হোৱাইট এণ্ড পিংক কম্বিনেশ্যন ইয়াত কিন্তু বগা ফুল আছে আৰু মাজত পিংক ফুল আছে বাট ছেম প্ৰাইচ হ'ব প্ৰাইচটো হ'ব 4800 পেয়াৰ চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰি ল'ব এইখিনি খাৰু কালেকশ্যন আপোনালোকক দেখালোঁ মই আৰু যদি কিবা আপোনালোকে চাব বিচাৰে ইউ কেন আপোনালোকে তাত কমেণ্ট কৰিব পাৰে মই দেখাই দিম আপোনালোকক আৰু এটা ছেট আছিলে মই দেখাবলৈ পাহৰি গৈছোঁ একচুৱেলি আপোনালোকক দেখাওঁ ৰ'ব কিছুমান বহুত আছে চ' থাকি যায় নিজৰা কিমান টিকা হয় চৰি আপুনি কি লিখিছে মই বুজি পোৱা নাই হেল্ল' বা আপোনাৰ ভালনে বহুত ধুনীয়া কালেকশ্যন হয় ৰেখা মোৰ ভাল তোমাৰ তুমি ভালে আছা মোৰ ভালেই আছোঁ বাৰু মই ঠিকে আছোঁ আৰু কালেকশ্যনবোৰ ধুনীয়া বুলি কৈছা থেংক ইউ ছ' মাছ চ' অ'কে এতিয়া মই অলপ জাপি দেখাই দিওঁ জাপি যে মোৰ ওচৰত ভৰি আছে বহুত জাপি আছে আপোনালোকে যিমান লাগে ল'ব পাৰিব জাপি আৰু জাপি দুটা চাইজ আছে আপোনালোকক দেখাই দিওঁ চাইজ দুটাৰ কিন্তু বেলেগ বেলেগ ডিজাইন হয় এইটো এতিয়া ষ্টাৰ্টিং মই জাপিৰ পৰা কৰিছোঁ বা আপোনাৰ ঘৰ ক'ত মোৰ ঘৰ যোৰহাট মৰিয়নি এটা এটা ডাঙৰ চাইজৰ জাপিত এইটো কিন্তু বিগ চাইজ হয় চাব পাৰে পাত জাপি হয় বিগ চাইজৰ 2.2 আছে নেকি মুঠি খাৰু আছে এইটো পাত জাপি বুলি কয় এইটো বিৰাট ডাঙৰ চাইজৰ হয় চাব পাৰে এইটো
এইটো পাটজাপি বিয়া বিগ সাইজৰ হয় আৰু ইয়াৰ মণিডাল ওপৰ মই এইখিনিকে দি দিছোঁ, এইটো বিগ সাইজৰ হয় আৰু ইয়াৰ ইয়াৰিংযোৰো হেঙিং হ'ব দেই, হেঙিং ইয়াৰিং, এইটো হেঙিং ইয়াৰিঙৰ ওপৰত বনোৱা পাট সোণৰ হয়, ৰংথলি মেড হয় আৰু ইয়াৰ প্ৰাইচটো হৈছে এইটো দেই, জাপিটো হয় এইটো আৰু পাটজাপি হ'ব আৰু ইয়াৰ প্ৰাইচটো হৈছে আপোনালোকে ল'লে আজি ল'লে আপোনালোকে পাব এইটো 5,000, চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব, পাটৰ লগত জাপি আছে প্লাছ হেঙিং ইয়াৰিং হয়, প্ৰাইচ ইজ অনলি 5,000 এইটো, কিমান ডাঙৰ চাইজটো দেখিছে আপোনালোকে আৰু ইয়াৰ ইয়াৰিংছটো এনেকুৱা হ'ব অনলি 5,000 5,000 বিগ চাইজ জাপি, এইটো কিন্তু ডাঙৰ চাইজৰ জাপি হয়, ইয়াতকৈও এটা সৰু আছে, এইটো দেখাই দিছোঁ মই আপোনালোকক, ইয়াতকৈ এটা সৰু আছে এইটো, বা ভাল লাগিছে ছেটটো, থেংক ইউ, ধুনীয়া লাগিছে বা, থেংক ইউ বা, সদায় চাওঁ তোমাৰ লাইফ, থেংক ইউ ডিম্পি, লটছ অফ লাভ, চ' আপোনালোকক ডিফাৰেণ্টটো মই দেখাই দিছোঁ, চাই লওক আপোনালোকে ডিফাৰেণ্ট ইয়াৰ মাজত দুটাৰ মাজত কোনটো কিমান ডাঙৰ হয় কোনটো কিমান সৰু হয় আপোনালোকে গম পাইছে, একৰ্ডিং টু চাইজ মানে চাব পাৰে, এইটো হৈছে 5,000 আৰু এইটো হৈছে 4,500 ডিফাৰেঞ্চ আছে কাৰণ ইয়াৰ চাইজটো অলপ ডাঙৰ হয় আৰু এইটো তাতকৈ অকণমান সৰু হয়, চ' ইয়াৰ আপোনালোকে এইটো ল'লে 4,500 ল'ব পাৰিব আৰু এইটো ল'লে আপোনালোকে 5,000 ল'ব পাৰিব, চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰিব, কিন্তু ইয়াৰে চবৰে টু পিচকেহে এভেইলেবল আছে, টু পিচকেহে অকল এভেইলেবল আছে, হেঙিং ইয়াৰিং পাব, টপ ইয়াৰিঙত লাগিলে টপ ইয়াৰিঙতো এভেইলেবল আছে, টপ ইয়াৰিঙত লাগিলে আপোনালোকে 4,300 পাব, এইটো যদি আপোনাক টপ ইয়াৰিঙত লাগে 4,300 পাব আৰু যদি হেঙিং হয় তেতিয়াহ'লে 45, টপত ল'লে 43, টপতো আছে মই টপতো দেখাই দিছোঁ আপোনালোকক, এয়া যদি এইটো আপোনালোকক এনেকুৱা টপত লাগে যে অনলি 43 এইটো, ধুনীয়া লাগিছে বা, থেংক ইউ পৰি, তাৰপিছত এতিয়া মই অলপ এতিয়া মই অকণমান বা তুমি বহুত কিউট হয় আৰু তোমাৰ গহনাখিনিও মজা হয়, থেংক ইউ, তোমাৰ গহনাবোৰ বৰ ধুনীয়া, তুমিও ধুনীয়া, থেংক ইউ মৃদুস্মিতা, লটছ অফ লাভ, চ' এয়া এইটো এটা দিছে মই এনেকুৱা দেখাইছোঁ, ইয়াৰ অকল টু পিচ এভেইলেবল আছে, যদি লাগে ইনষ্টেণ্ট বুক কৰিব, এইটো 3,500 3,500 চাইজটো ডাঙৰ হয় কিন্তু দেই, হা এইটো, চ' প্ৰাইজ ইজ অনলি 35, চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব, এইটো 3,500 অনলি ইয়াৰ প্ৰাইচ, আৰু এনেকুৱা ৰেডত পালেও ছেম প্ৰাইচ 3,500 হ'ব, যদি মণিত লাগে তেতিয়া 36 হ'ব, মানে ইনষ্টেড অফ টাৰ্চেল আপোনালোকক যদি বল মণিত লাগে মানে গল্ডেন বিটছত লাগে তেতিয়াহ'লে 3,600 হ'ব, অৰ এলছ আপোনালোকক 3,500 পাব, এইটো এইটো হৈছে 3,600 কাৰণ ইয়াৰ বল মণিবোৰ পূৰা বলত আছে, এয়া বল মণিত আছে, চ' ইয়াৰ প্ৰাইচটো 3,600 এইটো দেই, 3,600 ডুগডুগী দেখাবচোন, ডুগডুগী ডুগডুগী শেষেই হ'বলৈ হ'ল, বৰ বেছি ডুগডুগী নাই, চাওঁ বাৰু দেখাই দিছোঁ মই ডুগডুগী, একদম পুৰণা গল্পতা ডিজাইন গল্পতা আছে নি, পুৰি না নে কি লিখিছে বুজি পোৱা নাই, অঁ পুৰণা হ'ব চাগে ন, ধুনীয়া লাগিছে, থেংক ইউ গীতা, চাওঁচোন মই ব্লেক কালাৰত পাম নিশ্চিত, ব্লেক কালাৰত জাপি পাব, যদি ব্লেক কালাৰত জাপি লাগে জাপি ল'ব পাৰিব, এইটো মই দেখাই দিছোঁ ব্লেক কালাৰত জাপি, ওৱান পিচ এভেইলেবল আছে, এইটো এইটো হৈছে ব্লেক কালাৰ জাপি দেই, এইটো চাইজটো মই দেখাই দিছোঁ, এইটো এইটো হৈছে ব্লেক কালাৰ জাপি, এইটো এইটো আমাৰ এইটো ব্লেক কালাৰটো কিমান আছিলে, এইটো 3,600 আছিলে, চৰি পাহৰি গৈছোঁ মই, একচুৱেলি বহুতখিনি মনত ৰাখিব লাগে যে প্ৰাইচবোৰ, এইটো 3,600 হয় আৰু এনেকুৱা ফুলিযোৰ এনেকুৱা টপত হ'ব ডাঙৰ, আৰু ইয়াৰ লগত যদি আপোনালোকে যে মই ইয়াৰ লগত মই কম্ব' কৰি লওঁ তেতিয়াহ'লে আপোনালোকে ইয়াৰ লগত ফিংগাৰিং এটা পাই যাব, জাপি ল'ব পাৰে, অনলি 1,500 হয়, এয়া দেখাই দিছোঁ, কোলাত দেখাই দিওঁ, এইটো যদি হাই বা ডুগডুগী দেখাবচোন, অ'কে মই দেখাম বাৰু, এইটো যদি আপোনালোকক এই জাপি ছেটটোৰ লগত যদি আপোনালোকে এনেকৈ কম্বো কৰি ল'ব বিচাৰে মানে এনেকৈ যে জাপিটোৰ লগত মই এনেকৈ ক'লা আঙুঠিটাও পিন্ধো প্লাছ এনেকৈ জাপিটো লওঁ তেতিয়াহ'লে আপোনালোকে ইয়াৰ লগতে এইটো কম্বো কৰি ল'ব পাৰে, তেতিয়া অলপ ডিছকাউণ্ট হ'ব, এইটো জাপিটোৰ লগত ফিংগাৰিংটো পুৰণা ডিজাইনৰ, পুৰণা ডিজাইনৰ মানে কেনেকুৱা বাৰু মই ধৰিব পৰা নাই ন, পুৰণা ডিজাইন মানে আগৰ ডিজাইনৰ জুৱেলাৰীবোৰ নি বাৰু, চাব লাগিব মই চাব লাগিব,
চাই কম বাৰু। এনেকুৱা এইটো ওৱান কালাৰ ব্লেকত লাগিলে ল'ব পাৰিব 3600, আৰু এনেকুৱা ব্লুটো আছে 3600, আৰু বাকী 3400 পৰা জাপি আছে দেই, 3400 পৰা জাপি আছে, 3500 পৰা আছে, 3400 এইবোৰ 3400 দেই, 3400 জাপি 34, 36, 38 পৰা লৈ পেলাই একেবাৰে আপোনাৰ 58লৈকে আছে। মইতো কালি দেখাইছিলোঁ আপোনালোকক 58, এইটো কিমান ডাঙৰ দেখিছে আপোনালোকে, 5800ৰ উইথ জুমকা ফুলি হ'ব, এইটো ডাঙৰ চাইজ, কিমান ডাঙৰ আপোনালোকে চাওক এইটো। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব, একদম ডাঙৰলৈকে আছে, লাৰ্জ চাইজলৈকে। ডুগডুগী মই চাওঁ বাৰু, ডুগডুগী বৰ বেছি নাই, ডুগডুগী কালেকশ্যন শেষ হৈ গ'ল, চাওঁ বাৰু কিমানকেইটা আছে মই দেখাম বাৰু। হাই বা কি খবৰ মোৰ ভাল জোনালী, তোমাৰ গল্পটা চাম গৈছা ন, গল্পটা কালেকশ্যন দেখাই ল'ম বাৰু। জাপি ডুগডুগী আছে, অকল টু পিচ এভেইলেবল আছে, অকল টু পিচ হ'ব, আৰু টু পিচ 3200 আৰু 3400ৰ আছে, দুটা চাইজৰ আছে। 3200টো শেষ হ'ল, একচুৱেলি নাই, 3400ৰ পাব, এইটো 3400ৰ হয়, ফুলি যেনেকৈ টপত হ'ব, 3400ত আছে, আৰু 3200ৰ মোৰ অলমষ্ট শেষ হৈ গ'ল, অকল টু পিচে আছে। চ' যদি লাগে আপোনালোকে ল'ব পাৰিব এইবোৰ। থেংক ইউ চ' মাচ বুলবুলি বাইদেউ, থেংক ইউ চ' মাচ, লটছ অফ লাভ, ইমান ধুনীয়াকৈ আপুনি লিখিছে, থেংক ইউ চ' মাচ। চ' এয়া অকল টু পিচ আছে, গলপতা পাম নেকি বেলেগ কালাৰত? গলপতাটো বহুত কালাৰত আছে, বহুত ডিজাইন আছে, গলপতা ভেৰাইটিজ আছে, মই দেখাইছোঁ বাৰু। জেঠী পতা লাগিলে ল'ব পাৰিব আপোনালোকে, জেঠী পতা গলপতা আছে ডাঙৰ ডাঙৰ চাইজৰ, বৰ্ণালী এইটো, এইটো হৈছে জেঠী পতা, এইটো দেই কিবা ডাঙৰ আপোনালোকে দেখিছে, আইও চকুতে সোমাই গৈছে মোৰ। মৰিয়নী গ'লে আপোনাৰ ঘৰত ল'ব পাৰিম নেকি? পাৰিবা পাৰিবা এঞ্জেল, মোৰ ইয়াত আহিবা, খালি ছানডে মানে আহিলে মই অকণমান ভাল পাওঁ, মানে ছানডে মানে তোমাৰ আহিলে মই অকণমান মোৰ সুবিধা হয়, কাৰণ অইন দিন অকণমান দিনত অকণমান প্ৰব্লেম হৈ যায়। এয়া চাউণ্ডটো কমাই দিয়ে অকণমান। চ' এইটো হৈছে জেঠী পতা, বঙাইগাঁৱত পাম নি বাইদেউ? বঙাইগাঁৱত পাবা, খালি চিঅ'ডি নহয়, একাউণ্ট পে'মেণ্ট কৰিলে ফৰ ৰিটি ডিচিত পঠাই দিওঁ। এইটো এটা হৈছে জেঠী পতা গলপতা, বিৰাট ধুনীয়া, চাব পাৰে, এৰি ফুলিযোৰ এনেকুৱা ঝুমকা দেই, অকল এপিচে আছে কিন্তু, যোনে বুক কৰিব তেওঁহে পাব, খালি অকল এপিচ আছে, বিৰাট ধুনীয়া হয়। প্ৰাইজ ইজ অনলি 56, 5600, 56 প্ৰাইজ ইজ অনলি 56, যদি লাগে স্ক্ৰীনশ্বট জাষ্ট ৱাও হয়, চাব পাৰে ইমান ভাল লাগিছে দেখিবলৈ। আই ষ্টে ইন দেলহি, কেন ইউ চেণ্ড মি টু দেলহি? য়া অফকোৰ্চ আই কেন চেণ্ড ইউ টু দেলহি, বাট ইউ হেভ টু পে থ্ৰু DTDC কুৰিয়াৰ, এণ্ড দ্য শ্বিপিং চাৰ্জ উইল বি 150 এক্সট্ৰা, আউট অফ আছাম 150 শ্বিপিং চাৰ্জ উইল বি এক্সট্ৰা, আই ইন আছাম ফ্ৰী শ্বিপিং, অ'কে আই কেন চেণ্ড ইউ, ইউ কেন হোৱাটছএপ মি এট মাই গিভেন নম্বৰ, অলৰেডি আই হেভ পিন পোষ্ট মাই নম্বৰ, চ' ইউ কেন জাষ্ট টাচ দি স্ক্ৰীন এণ্ড ইউ উইল গেট মাই নম্বৰ। চ' অ'কে এইটো প্ৰাইজ ইজ অনলি 56, চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। এয়া এইটো 5600, অকল ওৱান পিচ আছে, বিৰাট ধুনীয়া, জাষ্ট ৱাও হয়, জেঠী পতা হয়, এইটো কেইটা জেঠী পতা আছে আপোনালোকে দেখিছে, আৰু এনেকৈ লাগি থাকে ডিঙিত, বিৰাট ধুনীয়া লাগে, চকাৰ টাইপ ধুনীয়া লাগিছে ছেটটো হয়, এইটো বিৰাট ধুনীয়া হয়, প্ৰাইজ ইজ অনলি 56, আৰু এনেকৈ ডিঙিত লাগি থাকে, পিন্ধিলেও ভাল লাগে। আপোনালোকে হয়তো চাগে লাইভত মই এনেকৈ ধুনীয়া দেখা নাই, বাট ৰিয়েলত এইটো বহুত ধুনীয়া ছেট হয়, অকল ওৱান পিচে এভেইলেবল আছে, ইমান ধুনীয়া লাগিছে এইটো যে, বিৰাট ধুনীয়া ছেট। জুনবিৰি দেখাবচোন, অ'কে জুৰি মই দেখাম বাৰু, জুনবিৰি দেখাম। চ' অ'কে প্ৰাইজ ইজ অনলি 56, অ'কে থেংকস, অ'কে ইউ কেন হোৱাটছএপ মি, অলৰেডি মাই নম্বৰ ইজ গিভেন হিয়াৰ, ইউ কেন চি, অ'কে এইটো ইয়াৰ প্ৰাইচটো হৈছে 56, চ' যদি লাগে আপোনালোকে মোক হোৱাটছএপ কৰিব দেই, অকল এপিচে আছে, বিৰাট ধুনীয়া, আপুনি ছিংগলকৈ ইয়াৰিংযোৰ পিন্ধিব পাৰে, অপশ্যনেল মানে, মন গ'লে আপোনালোকে পিন্ধি ল'ব পাৰে ইয়াৰিংযোৰ, চাওক এইযোৰ বিৰাট ধুনীয়া। আৰু মই বৰ বেছিকৈ কাণফুলিবোৰ মানে মই বেছিকৈ কাণফুলি পিন্ধি থাকিব নোৱাৰোঁ মানে, সেইকাৰণে অকণমান সোমাওঁতে সোমাওঁতে মোৰ কাণৰ হেৰিটো অকণমান হ'লটো ডাঙৰে হৈ গৈছে, ইয়াৰ চাব পাৰে।
সেইকাৰণে এটা এপাতে পিন্ধি আছোঁ, ফুলি পাত খুলিয়ে থৈছোঁ বোলো। চ' তাৰপিছত নেক্সট এনেকুৱা ঝুমকা থকা আৰু এটা ছেট আছে, মই দেখাইছিলোঁ বাৰু আপোনালোকক, সেই ছেটটো মোৰ ওচৰত ষ্টিল এভেইলেবল আছে। চ' বহুত ধুনীয়া লাগিছে ছেটটো, থেংক ইউ পল্লৱী। অঁ আৰু এটা ছেট আছে যে সেইটো এটা ষ্টিল এভেইলেবল আছে, লাগিলে লৈ থ'ব পাৰিব, এতিয়াই ল'ব পাৰিব। মানে কি হয়, থাকোঁতেই লৈ থ'ব লাগে, পিছত আপোনালোকে মোৰ পুৰণা আগৰ ভিডিঅ'বোৰ চাই তাৰপিছত বিচাৰে, তেতিয়ালৈকে অলৰেডি মোৰ চব ছ'ল্ড আউট হৈ যায়। সেইটো কাৰণে আজি ছানডে হয়, চ' আজি আমাৰ কুৰিয়াৰ হ'ব, চ' কাইলৈ মানডে কাইলৈ যাব। কুৰিয়াৰ ছাৰ্ভিচ খোলা আছে, চ' আপোনালোকে খালী ৰাখি থোৱা নহয়, ইনষ্টেণ্ট পে'মেণ্ট কৰিব লগালগ আপোনালৈ পঠোৱা হ'ব। বহুত ধুনীয়া লাগিছে, থেংক ইউ অৰুণা। পে'মেণ্ট কৰিব লগালগ আপোনালৈ পঠোৱা হ'ব, চ' ৰাখি থোৱা নহয়, আৰু পে'মেণ্ট কৰাৰ পিছত লগালগ পঠাই দিওঁ, খালী আপুনি থৈ দিব, মই কাইলৈ ল'ম বুলি ক'লে ৰাখি থ'ব নোৱাৰিম, এইটো এক্সট্ৰিমলি ছৰি, কাৰণ বহুতক দৰকাৰ হয়, চ' সেইটো কাৰণে ৰখা ছিষ্টেমটো নহয়, ইনষ্টেণ্ট পে'মেণ্ট লগালগ আপোনালৈ যাবগৈ, কুৰিয়াৰ পঠাই দিওঁ। চ' এইযোৰ ইয়াৰিং এটা আছে দেই, অকল ওৱান পিচ আছে ইয়াৰো, বিৰাট ধুনীয়া হয়, ধুনীয়া মজা বা, থেংক ইউ উজ্জানী। এইটো বিৰাট ধুনীয়া, চাৰপ্ৰাইজ গল্পটো বিৰাট ধুনীয়া, এইটো। আৰু ইয়াৰ প্ৰাইচটো হৈছে, এইটো এইটো প্ৰাইচটো হৈছে 56, চৰি চৰি এইটো 58 হয়, পাহৰি গৈছোঁ মই, 58 হৈছে ইয়াৰ প্ৰাইচ। চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব, প্ৰাইচ ইজ অনলি 58, আৰু এনেকুৱা হ'ব, বিৰাট ডাঙৰ এটা হেভি ছেট হয়, চাব পাৰি, ইয়াৰ হ'ল নেকটো কভাৰ কৰে। চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব, ঝুমকা ভিতৰত এই দুটা আছে, যদি ঝুমকা ভিতৰত আপোনালোকক লাগে এনেকুৱা পাব আপোনালোকে ঝুমকা। লাভ ইউ বাই, এম ফ্ৰম গুৱাহাটী, লাভ ইউ টু ৰঞ্জনা, লটছ অফ লাভ। চ' জেঠী পতা ঝুমকা থকা আপোনালোকক দেখালোঁ, তাৰপিছত এতিয়া মই অলপ দুখদুখিলে আহোঁ, দুখদুখি কালেকশ্যন মই আপোনালোকক কওঁৱেই। এনেকুৱা গল্পতা মোৰ ওচৰত বহুত আছে, বা ইয়াতকৈ অলপ ডাঙৰ দুখদুখি আনিবচোন সোনকালে, ইয়াতকৈ ডাঙৰ আছে মোৰ ওচৰত, তোমাক দেখাই আছোঁ ৰ'বা, দুখদুখি মই ডাঙৰ দুখদুখি আছে মোৰ ওচৰত, দুখদুখি মানে তুমি এনেকুৱা টাইপৰ দুখদুখি পাবা, এইটো এইটো টাইপৰ দুখদুখি পাবা, পান কাটিং বুলি কয় এইটো, এইটো টাইপৰ দুগদুগী আছে, আৰু ইয়াৰ প্ৰাইচটো আছে তোমাৰ 44 আছে, 46 আছে, 45 আছে, এনেকুৱা হ'ব, ইয়াতকৈ ডাঙৰ আছে, ইয়াতকৈ সৰু আছে, টপটো এনেকুৱা ডাঙৰ চাইজৰ টপ হ'ব খালি, এইটো 44 পাবা, 46 পাবা, 44 পৰা ষ্টাৰ্টিং আছে পান কাটিং দুগদুগী, এইটো দেই ডাঙৰ ডাঙৰ চাইজৰ, এইবোৰ এনেকুৱা হ'ব, ওপৰ পিনে পূৰা ইয়ালৈকে বিটছ আছে, তাৰপিছত এনেকুৱা হ'ব এইটো, আৰু যদি একেবাৰে ডাঙৰটো লাগে সেইটো আছে 5000 হ'ব, এইটো এইটো আছে, আৰু যিটো উল্টা দুগদুগি বুলি কয় সেই তেনেকুৱা ওৱান পিচ আছে, সেইটো 56 হৈছে প্ৰাইচ, 5600। চ' এইকেইটা দুগদুগি এভেইলেবল আছে, পান কাটিং দুগদুগি, চ' যদি লাগে ল'ব পাৰিব, এইকেইটা বিৰাট ধুনীয়া হয় একচুৱেলি, দেখিবলৈ ধুনীয়া, আৰু প্লাছ ইয়াৰ মানে যিকেইডাল মানে হেৰি চেইন তাৰ চেল, সেইকেইডাল অলপ বেছি ধুনীয়া লাগে। মই এতিয়া দেখুৱাটো ল'ম বুলি ভাবিছোঁ, অ'কে ল'ব পাৰে, আপুনি মোক হোৱাটছএপ কৰিব, আপুনি হোৱাটছএপ কৰি দিব, তেতিয়া ল'ব পাৰিব, মোৰ নাম্বাৰটো তাতে দি থোৱা আছে। চ' এতিয়া এইটো গল্পতা দেখাইছোঁ, এইটো গল্পতা ষ্টিল এভেইলেবল আছে, আপোনালোকে চাগে এই গল্পতাটো মোৰ লাইভত, আপোনালোকে যেতিয়া মই লাইভ হওঁ আপোনালোকে এই গল্পতাটো চাইয়ে মানে দেখাই চাগে, কাৰণ এইটো মোৰ বনায়ে থকা হয়, মানে বহুত ডিমাণ্ডেবল গল্পতা বুলি ক'ব পাৰি এইডাল গল্পতা, মই দেখাই দিছোঁ আপোনালোকক পিন্ধি, জাষ্ট ৱাও কিমান ধুনীয়া দেখিছে আপোনালোকে, আৰু ইয়াৰ খালি হেঙিঙত নাই, খালি চব টপত হ'ব, টপত আপোনালোকে পাব, টপত পাব আপোনালোকে, এইবোৰ বিৰাট ধুনীয়া হয়, আৰু ইয়াৰ প্ৰাইচটো হৈছে 35,500, যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব, এইটো টপতে ভাল লাগে একচুৱেলি, কাৰণ ছেটবোৰ টপ এনেকুৱা সৰু সৰুকৈ হয়, হেঙত হ'লে বেছি হেৰি হৈ যায়, হেভি হৈ যায়, চ' টপতে ইয়াৰ ভাল লাগে, প্ৰাইচ অনলি 35, মিডিয়াম চাইজৰ জাপি পাবা সংগীতা, মই দেখাম বাৰু, চ' ইয়াৰ প্ৰাইচ ইজ অনলি 35, চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। আপুনি পিন্ধি থকা ৰিংটো পিপি, এইটো 800 আৰু 68 শ্বিপিং হয়, চ' এইটো দেখালোঁ মই, আৰু প্ৰাইচ ইজ অনলি 35, টপত হ'ব খালি, এনেকুৱা আছে মোৰ ওচৰত খালি টপত, আৰু আছে বাৰু দেখাম মই, মিডিয়াম চাইজৰ জাপি দেখাইছোঁ বাৰু, মিডিয়াম চাইজৰ জাপিও আছে, থাৰ্টি ফ'ৰ হাণ্ড্ৰেডৰ পৰা জাপি আছে, এইটো মিডিয়াম চাইজৰ জাপি লাগিলে ল'ব পাৰিব আপোনালোকে, কাণফুলি আছে নেকি ঝুমকা বাৰ, নাই নাই কাণফুলি নহ'ব, এইটো মিডিয়াম চাইজৰ জাপি দেই, এইটো এইটো, আৰু ইয়াৰ প্ৰাইচটো হৈছে 35, চৰি 34, এইটো, আৰু মিডিয়াম চাইজৰ জাপি বৰ বেছি নাই, 2-3 পিচে এভেইলেবল আছে, চ' যদি লাগে আপোনালোকে মোক হোৱাটছএপ কৰিব,
তাৰপিছত আৰু ইয়াৰ অকল এপিচ আছে, সেইটো মই দেখাই দিছোঁ, অকল এপিচ আছে, থুৰিয়া গল্পতা বুলি যিটো কয় অকল এপিচে আছে। প্ৰাইজেছ অনলি 39,900, যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব, 3900 এইটো 3900 হয়, আৰু ইয়াৰিংছযোৰ হেঙিঙত হ'ব, এইটো 3900 হয়, আৰু ইয়াৰ ফুলিযোৰ এনেকৈ হেঙিঙত হ'ব, যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব, 3900 অনলি 3900 টকা, এইটো দেই এনেকুৱা হ'ব, ফুলিযোৰ তেনেকুৱা হ'ব, আৰু গল্পদাডাল মই পিন্ধি আছোঁ যদি এইডালে হ'ব। লখিমপুৰত দিব পাৰিব নেকি? নাই নাই, লখি আপোনাৰ একাউণ্ট পে'মেণ্ট কৰিলে থ্ৰ ডি টি ডি চিত পঠিয়াওক। জাপিবোৰ বৰ ধুনীয়া হয়, জাপিবোৰ এনেও ধুনীয়া হয়। তাৰপিছত স্কুৱেৰৰ যিটো গল্পতা হয় তেনেকুৱা এভেইলেবল আছে, আৰু কালি এটা দেখাইছিলোঁ মই আপোনালোকক, ষ্টিল আকৌ এবাৰ দেখাই দিওঁ, এনেকুৱাও মোৰ ওচৰত এতিয়া এভেইলেবল আছে। এইটো এনেকুৱা দুটা পাব আপোনালোকে, এটা হ'ব আপোনালোকৰ 3600 আৰু এটা পাব আপোনালোকে 3500, দুটা পাব। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব, এনেকুৱা ৰেডত পাব, ব্লুত পাব, গ্ৰীণত পাব। আপোনাৰ ঘৰ গুৱাহাটীত নেকি? নহয় নহয়, মোৰ ঘৰ যোৰহাট মৰিয়নী, যোৰহাট মৰিয়নী হৈছে মোৰ ঘৰ, আৰু চুলিপে বৰ ডিষ্টাৰ্ব দিছে। তাৰপিছত এইযোৰ হৈছে ইয়াৰ ফুলি ইয়াৰিং, আৰু আপুনি 3600 পাব আৰু 3700 পাব, দুটা আছে, এনেকুৱা হ'ব। এইটো আপোনাৰ কালেকশ্যনবোৰ খুব ভাল লাগে, থেংক ইউ। এইটো 35 and 36, 36 and 37, যদি লাগে স্ক্ৰীনশ্বট কৰিব। হাই বা কি খবৰ জয়শ্ৰী, মোৰ ভাল, তোমাৰ? চ' গালপতা এইখিনিয়ে দেখাই দিছোঁ মই, আৰু বহুত টাইম হ'ল একচুৱেলি, আজি বহুত দেৰি মই চাগে 10টাৰ পৰা লাইভে আছিলোঁ নেকি আজি, চ' সেই বেছি টাইম নকৰোঁ আৰু, শেষ কৰোঁ আৰু লাইভটো, মানে ফিনিশ কৰোঁ আৰু দুটা লাষ্ট ছেট দেখাই দিওঁ আৰু। চ' যদি লাগে আপোনালোকে মোক হোৱাটছএপ কৰিব, নালাগে আৰু, এইকেইটাই দেখাই দিছোঁ আৰু, পিছত মই আকৌ লাইভ আহিম। আকৌ যদি মই আজি অহা হয় মানে কপাৰ বেজ জুৱেলাৰী, যিহেতু মই তেওঁৰ থ্ৰুদি দেখাম বুলি কৈছিলোঁ আপোনালোকক, চ' যদি আহি পায়হি তেতিয়া মই আপোনাক ইভিনিঙত মই আকৌ লাইভ আহিম, কপাৰ বেজটোৰ জুৱেলাৰী তেওঁলোকৰ, তেওঁ লৈয়ে নে যদি মই তেতিয়া আপোনালোকৰ ওচৰত দেখাম বাৰু। চ'কে আজি ইমানখিনি দেখালোঁ, আৰু যদি ইয়াৰ ভিতৰত কিবা লাগে আপোনালোকে মোক হোৱাটছএপ কৰিব, আৰু মোৰ নাম্বাৰটো কাইণ্ডলি যাতে আপোনালোকে ছেভ কৰি থয়, যদি ৰেগুলাৰ আপডেটছবোৰ আপোনালোকক লাগে বা আপোনালোকৰ চি অ' ডি এভেইলিটি যদি লাগে আপোনালোকক ক'ত ক'ত হয়, তেতিয়াহ'লে আপোনালোকে কাইণ্ডলি মোৰ নাম্বাৰটো ছেভ কৰি থ'ব, আৰু মোক জাষ্ট টেক্সট এটা দিলে হ'ব হাই বুলি, মই আপোনালোকৰ নাম্বাৰটো ছেভ কৰি দিম, মই শ্বেয়াৰ কৰিছোঁ দিছোঁ। অ'কে বৰ্ণালী, চ' অ'কে দেন, আজি ইমানখিনি দেখালোঁ, নেক্সট আকৌ আহিম। আৰু মোৰ পেজ যিটো হয়, আপোনালোকে যদি ফাৰ্ষ্ট চাইছে কাইণ্ডলি মোৰ পেজটো আপোনালোকে ফ'ল' কৰিব, আৰু মোৰ ইউটিউব চেনেল আছে ৰাজশ্ৰীছ কালেকশ্যন বুলি, ৰাজশ্ৰীছ কালেকশ্যন, ৰাজশ্ৰীছ ছেকেণ্ড চেনেল আৰু এটা পাৰ্চনেল চেনেল বুলি আছে, তিনিটা চেনেল আছে মোৰ ইউটিউবত। চ' আপোনালোকে পাৰিলে ৰাজশ্ৰীছ কালেকশ্যন আৰু ৰাজশ্ৰীছ ছেকেণ্ড চেনেলটো হৈছে মোৰ অফিচিয়েল মানে হেৰি চেনেল, তাত মোৰ প্ৰফেচনেল চেনেল হয়, তাত মই অকল জুৱেলাৰীবোৰে দেখাওঁ, আৰু এটা মই জাষ্ট এনেই ফৰ খুলি থৈছোঁ, যদি আপোনালোকে ইচ্ছা কৰে তাতো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব পাৰে। চ' অ'কে দেন, আজি ইমানখিনি দেখা, নেক্সট আকৌ আহিম, চ' টিল দেন বাই, হেভ এ নাইচ ডে'।